नमस्कार मोर यूट्यूब चेनेल पावर अफ नलेज आटाइक स्वागत जानसो आज आलोचनार विषय स्नातक ष्ठ षाणमासिकर द्वितीय काकतर एडि पाठ्य विषय शिक्षार इतिहास और छात्र এই পাঠটির রচক হেমচন্দ্র গোস্বামীদেব। হেমচন্দ্র গোস্বামীদেবে অসম ছাত্র সন্মিলনৰ সভাপতি হিচাপে যিটো ভাষণ আগবঢ়াইছিল সেই ভাষণ বা অভিভাষণটোৰ লিখিত ৰূপেই হৈছে শিক্ষাৰ ইতিহাস আৰু ছাত্র। হেমচন্দ্র গোস্বামীদেবৰ জীৱনকাল 1872 চনৰ পৰা 1928 চনলৈকে। হেমচন্দ্র গোস্বামীদেৱৰ বিভিন্ন লেখাৰ ভিতৰত শিক্ষাৰ ইতিহাস আৰু ছাত্র এটি উল্লেখযোগ্য পাঠ। এই পাঠটোৰ পৰা ছাত্ৰ ছাত্ৰীসকলে নানা কথা শিকিব পাৰে। এই পাঠটোত আচলতে শিক্ষা কি, শিক্ষাৰ উদ্দেশ্য কেনে হোৱা উচিত, প্ৰাচীন কালৰ শিক্ষা পদ্ধতি কেনে আছিল, বৰ্তমানৰ শিক্ষাই ছাত্ৰক কি শিক্ষা দিয়ে, এই ধৰণৰ নানা কথা আলোচনা কৰা হৈছে। আহকচোন পাঠটোৰ ভিতৰলৈকে যাওঁ। গ্ৰীচত দুই ৰকম প্ৰণালীৰে ল'ৰাক শিক্ষা দিছিল। এক ৰকম প্ৰণালীক স্পাৰ্টান আৰু আন ৰকমক এথেনিয়ান বুলিছিল। স্পাৰ্টান প্ৰণালী মতে শাৰীৰিক উন্নতিৰ নিমিত্তে বিশেষ যত্ন কৰিছিল। সাহসী আৰু দুঃসহিব পৰা যোদ্ধা তৈয়াৰ কৰাই এই প্ৰণালীৰ প্ৰধান উদ্দেশ্য আছিল। তেওঁবিলাকৰ মতে প্ৰতি মানুহেই দেশৰ সম্পত্তি আৰু সেই গুণে দেশক শত্ৰুৰ হাতৰ পৰা ৰক্ষা কৰাই প্ৰতি মানুহৰ কৰ্তব্য। শাৰীৰিক বল আৰু যুদ্ধবিদ্যাত নিপুণতা লাভ কৰাই শিক্ষাৰ প্ৰধান লক্ষ্য আছিল। এথেনিয়ান প্ৰণালী মতে শৰীৰ আৰু মন দুয়োৰে উন্নতি সাধন কৰা শিক্ষাৰ উদ্দেশ্য আছিল। এই প্ৰণালীত ছাত্ৰক সংগীত আৰু হুকুমাৰ বিদ্যাত পাৰ্গত কৰিবলৈ চাইছিল। সৌন্দৰ্যবোধ, শিল্পকলা, বাগ্মিতা, তত্ত্বজ্ঞান তেওঁবিলাকৰ শিক্ষাৰ প্ৰধান অংগ আছিল। এথেনিয়ান প্ৰণালীৰ প্ৰৱৰ্তক আছিল চক্ৰেটিছ, প্লেট' আৰু এৰিষ্ট'টল। পৃথিৱীৰ ভিতৰত পোনপ্ৰথমে গ্ৰীকবিলাকে শিক্ষাক বৈজ্ঞানিক প্ৰণালীত প্ৰতিষ্ঠিত কৰে। তেওঁবিলাকে জয় জয়তে মানুহৰ সকলো লুকাই থকা ক্ষমতাবিলাকক নিয়মমতে বিকাশ কৰিবৰ নিমিত্তে শিল্প বিধান কৰে। এই দফাটো মতে আমাৰ প্ৰাচীন শিক্ষা ব্যৱস্থাত বিশেষকৈ একেবাৰে প্ৰাচীন কাললৈ গ'লে প্ৰথমেই নাম ল'ব লাগিব গ্ৰীচৰ। এই গ্ৰীচ দেশত শিক্ষা দিবৰ নিমিত্তে অৰ্থাৎ ল'ৰা ছোৱালীক শিক্ষা দিবৰ নিমিত্তে দুই ধৰণৰ প্ৰণালী অৱলম্বন কৰিছিল। তাৰ ভিতৰত এবিধ আছিল স্পাৰ্টান আৰু আনবিধ আছিল এথেনিয়ান। এতিয়া স্পাৰ্টান প্ৰণালী মতে কি হৈছিল যে শাৰীৰিক উন্নতিৰ নিমিত্তে বিশেষ যত্ন কৰিছিল, অৰ্থাৎ শাৰীৰিকভাৱে সক্ষম কৰি তোলাই আছিল মূল উদ্দেশ্য। স্পাৰ্টান প্ৰণালীৰ যিটো শিক্ষা ব্যৱস্থা তাত এটাই কথা আছিল যে সাহসী আৰু দুখ সহিব পৰা যোদ্ধা তৈয়াৰ কৰিব লাগে। আৰু তেওঁলোকৰ মতে যে প্ৰতি মানুহেই দেশৰ সম্পত্তি আৰু সেই গুণে দেশক শত্ৰুৰ হাতৰ পৰা ৰক্ষা কৰাই প্ৰতি মানুহৰ কৰ্তব্য, গতিকে শাৰীৰিক বল আৰু যুদ্ধবিদ্যাত নিপুণ হ'ব লাগে। অৰ্থাৎ গ্ৰীচৰ স্পাৰ্টান যিটো প্ৰণালী সেই প্ৰণালীটোৰ মূল উদ্দেশ্যই হ'ল শাৰীৰিক উন্নতি, সেই উন্নতিৰ জৰিয়তে সাহসী আৰু দুখ সহিব পৰা যোদ্ধা নিৰ্মাণ কৰা আৰু এইসকল যোদ্ধাই যাতে দেশৰ সম্পত্তি হিচাপে শত্ৰুৰ হাতৰ পৰা দেশখনক ৰক্ষা কৰিব পাৰে। গতিকে শাৰীৰিক বল আৰু যুদ্ধবিদ্যাত নিপুণতা অৰ্জন কৰা আছিল গ্ৰীচৰ স্পাৰ্টান শিক্ষা ব্যৱস্থাৰ মূল উদ্দেশ্য। আনহাতে এথেনিয়ান শিক্ষা ব্যৱস্থাই কিন্তু শৰীৰ আৰু মনৰ উন্নতি অৰ্থাৎ শাৰীৰিক শিক্ষা লগতে মানসিক উন্নতি দুই ধৰণতে গুৰুত্ব দিছিল। এই প্ৰণালীত ছাত্ৰক সংগীত আৰু হুকুমাৰ বিদ্যা দুই ধৰণে পাৰ্গত কৰি তুলিবলৈ চাইছিল। সৌন্দৰ্যবোধ, শিল্পকলা, বাগ্মিতা অৰ্থাৎ কথা কোৱাৰ যিটো জ্ঞান বা তত্ত্বজ্ঞান এইবিলাক আছিল এই শিক্ষা ব্যৱস্থাটোৰ একো একোটা অংগ। এথেনিয়ান প্ৰণালীটোৰ প্ৰৱৰ্তন কৰিছিল চক্ৰেটিছ, প্লেট' আৰু এৰিষ্ট'টলৰ দৰে বিখ্যাত মনীষীসকল। এই শিক্ষা ব্যৱস্থাটোৱে এই কথাটো প্ৰতিপন্ন কৰে যে ই এক বৈজ্ঞানিক প্ৰণালী, অৰ্থাৎ মানুহে অকল শাৰীৰিক জ্ঞানেই নহয় মানসিকভাৱেও শক্তিশালী হ'ব লাগে। শৰীৰ মন দুয়োটাৰ সুস্থাৱস্থাৰ জৰিয়তেহে শিক্ষা লাভ কৰাটো উচিত। গতিকে গ্ৰীকসকলৰ শিক্ষা ব্যৱস্থাৰ যি দুটা প্ৰণালী স্পাৰ্টান আৰু এথেনিয়ান, তাৰ ভিতৰত এথেনিয়ান প্ৰণালীটো এটা উল্লেখযোগ্য প্ৰণালী। আৰু এই দিশেৰে চাবলৈ গ'লে আমি ক'ব পাৰোঁ যে পৃথিৱীৰ ভিতৰত পোনপ্ৰথমে গ্ৰীকসকলে শিক্ষাক বৈজ্ঞানিক প্ৰণালীত প্ৰতিষ্ঠিত কৰে। তেওঁবিলাকেই মানুহক
মানুহৰ যি সুপ্ত প্ৰতিভা, মানুহৰ যি সুপ্ত হৈ থকা লুকাই থকা ক্ষমতা, সেইবিলাক প্ৰণালীবদ্ধভাৱে উলিয়াই আনিবলৈ চেষ্টা কৰিছিল। গতিকে পৰীক্ষাত প্ৰায়েই ছাত্ৰ ছাত্ৰীসকলে লিখিবলগীয়া এটা প্ৰশ্ন যে পৃথিৱীৰ ভিতৰত কোনে শিক্ষা ব্যৱস্থা বৈজ্ঞানিক প্ৰণালীত প্ৰতিষ্ঠিত কৰে। উত্তৰ হিচাপে ছাত্ৰ ছাত্ৰীসকলে লিখিব লাগিব যে গ্ৰীকসকলে, আৰু গ্ৰীকসকলৰ শিক্ষা ব্যৱস্থা অতি প্ৰাচীন। ইয়াৰ পিছত আমি ৰোমৰ শিক্ষা ব্যৱস্থালৈকে আহিম। প্ৰথমতে অকণমান মই মাতি দিছোঁ, ৰোম দেশৰ শিক্ষা পদ্ধতিৰ মুখ্য উদ্দেশ্য আছিল মানুহক সকলো কামৰ নিমিত্তে কামিলা কৰা। ৰাজভক্ত প্ৰজা আৰু সাহসিক যোদ্ধা তৈয়াৰ কৰাই শিক্ষাৰ খাই উদ্দেশ্য আছিল। ৰোমত এজন শিক্ষিত মানুহ মানে বুজাইছিল তেওঁ ন্যায়পৰায়ণ, উদাৰ আৰু কৰ্মী লোক। ৰোমত সাধাৰণতন্ত্ৰ প্ৰতিষ্ঠা হ'বৰ দিনৰ পৰা প্ৰতি গৃহস্থৰ ঘৰ তেওঁৰ পৰিবাৰৰ ল'ৰা ছোৱালীবিলাকৰ শিক্ষা ক্ষেত্ৰ বুলি গণ্য কৰা হয় আৰু প্ৰাথমিক শিক্ষাগুৰু মাক বাপেককে নিৰ্দিষ্ট কৰা হয়। কিন্তু এইদৰে দিয়া শিক্ষাৰ ফল ভাল নোহোৱাত ৰোমানবিলাকে গ্ৰীচ দখল কৰাৰ পিছত তেওঁলোকৰ নিজৰ শিক্ষা প্ৰণালী পৰিত্যাগ কৰি গ্ৰীচৰ প্ৰণালী গ্ৰহণ কৰিলে। ৰোমানসকলে শিক্ষা পদ্ধতিত গুৰুত্ব দিছিল মানুহৰ সকলো কামৰ নিমিত্তে কামিলা কৰাটো, অৰ্থাৎ মানুহক কৰ্মযোগী কৰি তোলাটো, কামৰ নিমিত্তে যোগ্য কৰি তোলা। আৰু ৰাজভক্ত প্ৰজা, অৰ্থাৎ ৰাজকাৰ্যৰ প্ৰতি একান্তভাৱে অনুৰাগী বা সাধাৰণ জনগণ হোৱা, লগতে সাহসিক যোদ্ধা, অৰ্থাৎ সকলো কাম কৰিব পাৰিব লাগিব, ৰাজতন্ত্ৰৰ প্ৰতি আনুগত্য ৰাখিব পৰা হ'ব লাগিব, লগতে যুদ্ধ কৰিবৰ নিমিত্তে সাহস থাকিব লাগিব। এইধৰণে শিক্ষা ব্যৱস্থাটো তেওঁলোকৰ চলিছিল। ৰোমত এজন শিক্ষিত মানুহ মানে বুজাইছিল তেওঁ ন্যায়পৰায়ণ, তেওঁ উদাৰ, লগতে কৰ্মীল। প্ৰাথমিক শিক্ষাগুৰু হিচাপে মাক বাপেককে নিৰ্দিষ্ট কৰা হয়। কিন্তু এই যিটো শিক্ষা ব্যৱস্থা, ৰোমানসকলৰ যিটো শিক্ষা ব্যৱস্থা, এই শিক্ষা ব্যৱস্থাই ভালদৰে ফল নধৰা ৰোমানবিলাকে গ্ৰীচ দখল কৰাৰ পিছত, তেতিয়া গ্ৰীচ দেশৰ যি শিক্ষা ব্যৱস্থা, অৰ্থাৎ স্পাৰ্টান আৰু এথেনিয়ান প্ৰণালী মতে গ্ৰীকসকলে যি শিক্ষাৰ প্ৰচলন কৰিছিল, সেই শিক্ষা ব্যৱস্থাৰ প্ৰতি তেওঁলোক আকৰ্ষিত হয় আৰু ঠিক সেই শিক্ষা পদ্ধতিৰেই ৰোমানসকলৰ ল'ৰা ছোৱালীক গ্ৰীচৰ প্ৰণালীৰে শিক্ষা দিবলৈ আৰম্ভ কৰিলে। ইয়াৰ পিছতে ইংলেণ্ড, আমেৰিকা, জাপান দেশৰ শিক্ষা ব্যৱস্থাৰ কথা অকণমান আমি পঢ়ি চাওঁ। ইংলেণ্ড, আমেৰিকা, জাপান আদি আধুনিক জাতিবিলাকৰ শিক্ষা প্ৰণালীটো মানুহৰ এই তিনিটা বস্তুক, অৰ্থাৎ মন, হৃদয় আৰু শৰীৰক উন্নত কৰাৰ বিশেষ বন্দোবস্ত আছে। তেনেহ'লে বোপাদেউসকল, আপোনাসকলে ভালকৈ বুজি ল'ব লাগে যে কিছুমান কিতাপ পঢ়ি বা মুখস্থ কৰি কেইটামান পৰীক্ষা পাছ কৰাই মানুহৰ পৰম পুৰুষাৰ্থ নহয়। ছাত্ৰ অৱস্থাতে মনৰ উৎকৰ্ষ সাধন কৰি হৃদয়বান আৰু শৰীৰৰ উৎকৰ্ষ সাধন কৰি নিৰোগী আৰু বলৱান হোৱা শিক্ষাৰ ঘাই উদ্দেশ্য। সকলো দেশতে অতি প্ৰাচীন কালৰে পৰা শিক্ষাৰ এই তিনিটা উদ্দেশ্য লাভ কৰিবৰ নিমিত্তেই প্ৰচলন হৈ আহিছে। প্ৰথম প্ৰথম যেনেকৈ গ্ৰীচৰ শিক্ষা ব্যৱস্থাৰ কথা পালোঁ, তাৰপিছতে ৰোমৰ শিক্ষা ব্যৱস্থাৰ কথা জানিবলৈ পালোঁ, আৰু এতিয়া ইংলেণ্ড, আমেৰিকা আৰু জাপান আদি আধুনিক জাতিবিলাকে যি শিক্ষা প্ৰণালীৰ প্ৰচলন কৰিছিল সেই কথা আলোচনালৈ আহিছোঁ। এই যে ইংলেণ্ড, আমেৰিকা বা জাপান আদি আধুনিক জাতি, এই আধুনিক জাতিৰ শিক্ষা প্ৰণালীটো তিনিটা বস্তুৱে প্ৰধান আছিল। মনৰ উৎকৰ্ষ সাধন কৰা, হৃদয়বৃত্তিৰ উদ্গতি কৰা আৰু শৰীৰৰ, অৰ্থাৎ শাৰীৰিক উন্নতি সাধন কৰা। অৰ্থাৎ মন, হৃদয় আৰু শৰীৰৰ উন্নতি শিক্ষা ব্যৱস্থাৰ মূল কথা। যদি এয়াই হয় তেতিয়াহ'লে আমি ভালদৰে বুজিব লাগে যে এখন কিতাপ পঢ়ি বা কিতাপৰ কেইটামান শাৰী মুখস্থ কৰি বা আওৰাই থাকি যদি আমি পৰীক্ষা পাছ কৰোঁ তেতিয়াহ'লে আমি বহুত কিবা কিবি কৰিবলৈ নোৱাৰোঁ। আচলতে মুখস্থ বিদ্যাৰ জৰিয়তে বা কিতাপ পঢ়ি আমি বা পৰীক্ষা পাছ কৰি আমি কি কৰিব নোৱাৰোঁ, পৰম পুৰুষাৰ্থ সাধন কৰিব নোৱাৰোঁ। আচলতে ছাত্ৰ অৱস্থাতে মানুহে মনৰ উৎকৰ্ষ সাধন কৰি হৃদয়বান হৈ, লগতে শৰীৰৰ উৎকৰ্ষ সাধন কৰি নিৰোগী আৰু বলৱান হৈ থাকিলেহে শিক্ষাৰ ঠাই উন্নতি বা প্ৰধান উন্নতি লাভ কৰিব পাৰি। অৰ্থাৎ শিক্ষাৰ উন্নতি নহয়, মানুহে নিজৰ শিক্ষাগত অৰ্হতাৰ উন্নতি, শৈক্ষিক দিশটোৰ উন্নতি সাধন কৰিব।
মানুহে মনৰ উন্নতি সাধন কৰিব লাগিব, মানসিক উৎকৰ্ষ সাধন কৰিব লাগিব, হৃদয়বান হ'ব লাগিব আৰু শাৰীৰিক উৎকৰ্ষ বা কোনো বেমাৰ আজাৰৰ পৰা সাৰি থাকিবলৈ নিৰোগী আৰু লগতে বলৱান। বলৱান মানে ছাত্ৰ ছাত্ৰীসকলে গৈ কাৰোবাৰ লগত যুঁজিব নালাগে, বল শক্তি প্ৰয়োগ কৰিব নালাগে, নিজে নিজৰ শৰীৰৰ যি বল যি শক্তি সেয়া সঞ্চয় কৰি ৰাখিব লাগে, নিৰোগী হৈ থাকিব লাগে। সকলো দেশতে অতি প্ৰাচীন কালৰে পৰা শিক্ষাৰ এই তিনিটা কথাতে গুৰুত্ব দি অহা হৈছে। আন আন দেশৰ শিক্ষা পদ্ধতিৰ কথা উল্লেখ কৰি প্ৰাচীন কালত ভাৰতবৰ্ষত শিক্ষা পদ্ধতি কেনে আছিল সেই বিষয়ে কোনো কথা নকলে আপোনাসকলে মোক দুখিব পাৰে। সেই গুণে প্ৰাচীন ভাৰতত শিক্ষা কেনে আছিল তাকো কওঁ শুনক। আৰ্য শিক্ষাৰ মূল মন্ত্ৰ মোক্ষ লাভ হ'লেও তাক কৰ্ম, ভক্তি আৰু জ্ঞানৰ ভিতৰেদিহে পোৱাৰ বিধান কৰিছে। প্ৰতি মানুহৰ পুৰুষাৰ্থ চাৰিভাগে ভাগ কৰিছিল, যেনে ধৰ্ম, অৰ্থ, কাম আৰু মোক্ষ। পৰম পুৰুষাৰ্থ বুলি ধৰিলেও তাৰ অধিকাৰী স্বভাৱতে কম হ'ব বুলি ভাবি সৰ্বসাধাৰণ মানুহৰ নিমিত্তে ধৰ্ম, অৰ্থ আৰু কাম এই তিনি বৰ্গৰ সাধন বিধান কৰিছিল। অনেকে ভুল কৰে যে হিন্দুৰ শিক্ষা আছিল মানুহক সংসাৰ ত্যাগী বা সংসাৰী কৰা। ত্যাগ শিক্ষাৰ চৰম উদ্দেশ্য হ'লেও অনাসক্ত ভোগকহে তেওঁবিলাকে ত্যাগ বুলি ধৰে। আমি যিখিনি কথা পাঠটোৰ জৰিয়তে বুজিবলৈ সক্ষম হ'লোঁ তাৰ পৰা এটা কথা ঠিক যে প্ৰাচীন গ্ৰীচতেই হওক বা ৰোমানসকলে নিজৰ শিক্ষা ব্যৱস্থাৰ জৰিয়তে যিখিনি বুজিলে তাৰপিছত আকৌ যি গ্ৰীচৰ শিক্ষা ব্যৱস্থাক আঁকোৱালি ল'লে বা ইংৰাজ, আমেৰিকা বা জাপান আদি আধুনিক জাতিবিলাকে যি শিক্ষা প্ৰণালীৰ ব্যৱস্থা কৰিছিল সেই শিক্ষা প্ৰণালীৰ এটাই মূল উদ্দেশ্য মানুহৰ মনৰ উৎকৰ্ষ সাধন হ'ব লাগে, হৃদয়বান হ'ব লাগে, লগতে শৰীৰটোক নিৰোগী কৰি সুস্বাস্থ্যৰ অধিকাৰী হ'ব লাগে। শৰীৰ, মন আৰু হৃদয়ৰ ওপৰতে গুৰুত্ব আৰোপ কৰিছিল। এতিয়া ইমানবোৰ বেলেগ বেলেগ দেশৰ কথা আমি জানিলোঁ, আমি ভাৰতবৰ্ষখনৰ কথাও জনা উচিত। ভাৰতবৰ্ষৰ যি শিক্ষা ব্যৱস্থা, যি আৰ্য শিক্ষা, এই আৰ্য শিক্ষাৰ মূল মন্ত্ৰ মোক্ষ লাভ কৰা। কিন্তু মোক্ষ লাভ হ'লেও তাক কৰ্ম, ভক্তি আৰু জ্ঞানৰ ভিতৰেদিহে পোৱাৰ বিধান কৰিছে। কিন্তু মানুহে এই কথাটোত ভুল কৰে যে হিন্দুৰ শিক্ষা ব্যৱস্থা বুলিলেই আচলতে সন্ন্যাসী হোৱা, সংসাৰ বিৰাগী হোৱা, সংসাৰৰ পৰা আঁতৰি অহা, এই কথাটো কেতিয়াও নহয়। ত্যাগ শিক্ষাৰ চৰম উদ্দেশ্য ঠিকেই, কিন্তু অনাসক্ত ভোগকহে তেওঁবিলাকে ত্যাগ বুলি ভাবিছিল। এই ক্ষেত্ৰত আমি শংকৰদেৱৰ প্ৰসংগ উল্লেখ কৰিব পাৰোঁ। আমি দেখিছোঁ যে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱেও জ্ঞান আহৰণৰ নিমিত্তে 12 বছৰ তীৰ্থভ্ৰমণ কৰিছে। তেখেতে 14 অস্ত্ৰ 18 পুৰাণত মহেন্দ্ৰ কণ্ডলীৰ তলতে লাভ কৰি আহিছিল। তাৰপিছত তেওঁ বৈষ্ণৱ ধৰ্ম প্ৰচাৰ কৰিছে। এই যে নৱবৈষ্ণৱ ধৰ্ম প্ৰচাৰ কৰিলে, তেওঁ যে এগৰাকী গুৰু হিচাপে প্ৰতিষ্ঠিত হ'ল মানুহৰ মাজত, তাৰমানে কি তেওঁ সংসাৰ ধৰ্ম পালন কৰা নাই? তেওঁ সংসাৰ ধৰ্ম পালন কৰিছে। তেওঁৰ প্ৰথমা পত্নীৰ বিয়োগৰ পিছত তেওঁ দ্বিতীয় পত্নীকো আঁকোৱালি লৈছে। গতিকে সংসাৰ ধৰ্ম পালন কৰা আৰু জ্ঞান শিক্ষা লাভ কৰা, ইয়াৰ মাজত প্ৰভেদ আছে। অৰ্থাৎ সংসাৰ ধৰ্ম পালন কৰিও জ্ঞান শিক্ষা অৰ্জন কৰিব পাৰি। আৰ্য শিক্ষাই সংসাৰ ত্যাগ কৰিবলৈ মানুহক নিৰ্দেশ কৰা নাই, সংসাৰ বা সংসাৰৰ প্ৰতিটো দায় দায়িত্ব পালন কৰিও আৰ্য শিক্ষা সাধন কৰিব পাৰি। প্ৰাচীন ভাৰতবৰ্ষত বিশ্ববিদ্যালয়বিলাক কেনেকৈ সৃষ্টি হ'ল সেই কথা ক'বলৈ গ'লে অনেক কথা ক'ব লাগে। সেই দেখি এইখিনিতে আমি সেইবিলাকৰ নাম আৰু তাত কেনেকৈ ছাত্ৰবিলাকক পঢ়াইছিল তাকেহে মাত্ৰ উল্লেখ কৰিম। আজিলৈকে অনুসন্ধানৰ ফলত জানিব পৰা গৈছে যে প্ৰাচীন ভাৰতত এই 6টা বিশ্ববিদ্যালয় আছিল, যেনে তক্ষশিলা, শ্ৰীধ্যান কটক, নালন্দা, উদান্তপুৰী, দেৱবিহাৰ বা বিক্ৰমশীল আৰু উজ্জয়িনী। এতিয়া অলপ আগতে মই ক'লোৱে যে প্ৰাচীন ভাৰতৰ শিক্ষা ব্যৱস্থা অতিশয় উন্নত আছিল। মানুহেহে ভুল কৰে যে আৰ্য শিক্ষাৰ শিক্ষা প্ৰণালীত সংসাৰ ত্যাগী হ'ব লাগে বুলি। মইতো শংকৰদেৱৰ প্ৰসংগ ক'লোৱে যে সংসাৰ ত্যাগ নকৰাকৈও শিক্ষাৰ সাধন বা শিক্ষা বা জ্ঞান শিক্ষা অৰ্জন কৰিব পাৰি। 6খন বিশ্ববিদ্যালয়ৰ অৱস্থিতিয়েই প্ৰমাণ কৰে ভাৰতবৰ্ষ শিক্ষাৰ ক্ষেত্ৰত কিমান উন্নত আছিল। তক্ষশিলাত যি বিশ্ববিদ্যালয় আছিল সি খ্ৰীষ্টপূৰ্ব 1 শতিকালৈকে আছিল। এই বিশ্ববিদ্যালয়ৰ তলত কেইবাখনো চতুষ্পাঠী আছিল
আৰু তাত 18 বিধ বিদ্যা শিক্ষা দিয়া হৈছিল। ভাস্কর্য বিদ্যা, চিত্রাঙ্কন, মূর্তি কটা আৰু আন আন হাতেৰে কৰা বিদ্যা শিক্ষা দিয়া হৈছিল। ইয়াতে অত্ৰেয় ঋষিয়ে আয়ুর্বেদ শিক্ষা দিছিল। বুদ্ধদেৱৰ চিকিৎসক জীৱক এই অত্ৰেয় মুনিৰে ছাত্ৰ আছিল। এই বিদ্যালয়তে জীৱকে 7 বছৰ পঢ়িছিল আৰু পাণিনি আৰু চাণক্যও এই বিদ্যালয়ৰে ছাত্ৰ আছিল। এই বিশ্ববিদ্যালয়ত পঢ়িবলৈ পশ্চিমৰ পৰা পাৰস্য দেশৰ পৰা ছাত্ৰ আহিছিল আৰু বেক্ট্ৰিয়া আৰু মগধ দেশৰ পৰাও ছাত্ৰ আহি পঢ়িছিল। গতিকে আমাৰ প্ৰাচীন ভাৰতৰ যি 6খন বিশ্ববিদ্যালয় তাৰ ভিতৰত তক্ষশিলা অন্যতম। এই তক্ষশিলা বিশ্ববিদ্যালয় খ্ৰীষ্টপূৰ্ব 1 শতিকালৈকে আছিল বুলি হেমচন্দ্ৰ গোস্বামীদেৱে তেওঁৰ অভিভাষণত উল্লেখ কৰিছে। এই বিশ্ববিদ্যালয়ৰ তলত কেইবাখনো চতুষ্পাঠী আছিল অৰ্থাৎ টোল আৰু তাত 18বিধ বিদ্যা শিক্ষা দিয়া হৈছিল। তাৰ ভিতৰত ভাস্কর্য বিদ্যা, চিত্ৰাঙ্কন, মূৰ্তিকটা আৰু আন আন হাতেৰে কৰা বিদ্যাৰ কথা উল্লেখযোগ্য। ইয়াতে অত্ৰেয় ঋষিয়ে আয়ুৰ্বেদ শিক্ষাও দিছিলে। বুদ্ধদেৱৰ চিকিৎসক জীৱক এই অত্ৰেয় মুনিৰে ছাত্ৰ আছিল। পৰীক্ষাত এনেধৰণৰ সৰু প্ৰশ্নবোৰ আহে যে তক্ষশিলাত অত্ৰেয় ঋষিয়ে কোনবিধ বিষয়ত শিক্ষা দিছিল? উত্তৰ হ'ব আয়ুৰ্বেদ। বুদ্ধদেৱৰ চিকিৎসক জীৱক কাৰ ছাত্ৰ আছিল? উত্তৰ হ'ব অত্ৰেয় মুনিৰ। এই বিদ্যালয়তে জীৱকে 7 বছৰ পঢ়িছিল আৰু পাণিনি আৰু চাণক্যও এই বিদ্যালয়ৰে ছাত্ৰ আছিল। তক্ষশিলা বিশ্ববিদ্যালয়ৰ 2গৰাকী ছাত্ৰৰ নাম উল্লেখ কৰা। তেতিয়া ছাত্ৰ ছাত্ৰীসকলে লিখিব লাগিব পাণিনি আৰু চাণক্য। গতিকে আমি বুজি পালোঁ যে তক্ষশিলা বিশ্ববিদ্যালয় যি ভাৰতৰ প্ৰাচীন বিশ্ববিদ্যালয়বিলাকৰ ভিতৰত অন্যতম, এই বিশ্ববিদ্যালয়খনত অত্যন্ত গণ্যমান্য উল্লেখযোগ্য ছাত্ৰই পঢ়া শুনা কৰি গৈছে আৰু এই ছাত্ৰসকল বিভিন্ন ঠাইৰ পৰা পঢ়িবলৈ আহিছিল। আন এখন বিশ্ববিদ্যালয় হৈছে শ্ৰীধ্যান কটক। শ্ৰীধ্যান কটক বিশ্ববিদ্যালয় অমৰাৱতী নগৰৰ ওচৰত আছিল। ইয়াত হিন্দু আৰু বৌদ্ধ দুয়োবিধ শিক্ষাকে দিয়া হৈছিল। এই বিশ্ববিদ্যালয়ো খ্ৰীষ্টপূৰ্ব 1 শতিকালৈকে বৰ্তমান আছিল। এই বিশ্ববিদ্যালয়ৰ প্ৰধান শিক্ষক আছিল নাগাৰ্জুন। গতিকে শ্ৰীধ্যান কটক বিশ্ববিদ্যালয় আন এখন প্ৰাচীন ভাৰতৰ উল্লেখযোগ্য বিশ্ববিদ্যালয়। এই বিশ্ববিদ্যালয়খনৰ অৱস্থিতিৰ কথা সুধিলে ছাত্ৰ ছাত্ৰীসকলে লিখিব লাগিব যে অমৰাৱতী নগৰৰ ওচৰত আছিল আৰু ইয়াত 2বিধ শিক্ষা দিয়া হৈছিল অৰ্থাৎ ধৰ্মীয় যদি চাবলৈ যাওঁ হিন্দু আৰু বৌদ্ধ দুই ধৰণে শিক্ষা দিয়া হৈছিল। এই বিশ্ববিদ্যালয়খন খ্ৰীষ্টপূৰ্ব 1 শতিকালৈকে আছিল বুলি জানিব পৰা যায় আৰু এই বিশ্ববিদ্যালয়খনৰ প্ৰধান শিক্ষক আছিল নাগাৰ্জুন। আন এখন বিশ্ববিদ্যালয় হৈছে নালন্দা বিশ্ববিদ্যালয়। নালন্দা বিশ্ববিদ্যালয়ত বেদ, চিকিৎসা আৰু অংকশাস্ত্ৰ শিক্ষা দিয়া হৈছিল। এই বিদ্যালয় খ্ৰীষ্টপূৰ্ব 1 শতিকাৰ পৰা 8 খ্ৰীষ্টাব্দলৈকে বৰ্তমান আছিল। এই বিশ্ববিদ্যালয়ৰ বাহিৰে ভিতৰে 10,000 ছাত্ৰ আছিল। শিলভদ্ৰ নামেৰে এগৰাকী উদাসীন পণ্ডিত এই বিশ্ববিদ্যালয়ৰ বিখ্যাত অধ্যক্ষ আছিল। ইয়াত কোনো খৰচ নোলোৱাকৈ শিক্ষাদান কৰিছিল আৰু ইয়াত ব্যাকৰণ, তৰ্কশাস্ত্ৰ, চিকিৎসাশাস্ত্ৰ, দৰ্শনশাস্ত্ৰ আৰু অধ্যাত্ম বিজ্ঞান শিক্ষা দিয়া হৈছিল। ইয়াৰ যিটো পুথিভঁৰাল আছিল সি ভাৰতবৰ্ষৰ সকলো পুথিভঁৰালতকৈ ডাঙৰ আছিল। সেই পুথিভঁৰাল নতলীয়া আছিল আৰু তাৰ নাম আছিল ৰত্নদধি। শিক্ষাগাৰটোৰ 100টা কোঠালিত 100টা শ্ৰেণী বহিব পাৰিছিল। এই বিশ্ববিদ্যালয়ৰ ছাত্ৰবিলাক ভাৰতবৰ্ষৰ সকলো ঠাইৰ ছাত্ৰৰ আদৰ্শ আছিল। 700 বছৰৰ ভিতৰত এজন ছাত্ৰৰো অশিষ্টাচাৰৰ কথাৰ উল্লেখ নাই। দেশ বিদেশৰ ছাত্ৰ আহি নালন্দা ভৰি পৰিছিল কিন্তু তাৰ শিক্ষাৰ আদৰ্শ ইমান ওখ আছিল যে কম ছাত্ৰহে তাত প্ৰৱেশ লাভ কৰিব পাৰিছিল। এই বিশ্ববিদ্যালয়ত যেতিয়া চীন দেশৰ পৰিব্ৰাজক ইউনান চাঙে যোগশাস্ত্ৰ পঢ়ে তেতিয়া আমাৰ দেশৰ ৰজা ভাস্কৰ বৰ্মাই তেওঁক এই দেশলৈ আহিবলৈ অনুৰোধ কৰি চিঠি লিখে। নালন্দাৰ বিহাৰৰ ঠাইখিনি এতিয়া আৰ্কিঅলজিকেল ডিপাৰ্টমেণ্টে খান্দি চোৱাত ভাস্কৰ বৰ্মাৰ চিঠিৰ লগত যোৱা এটা পোৰামাটিৰ মোহৰ পোৱা গৈছে। কোনে ক'ব যে এই মোহৰটো ভাস্কৰ বৰ্মা ইউএন চাঙক নিমন্ত্ৰণ কৰা পত্ৰৰ মোহৰ নহয়? প্ৰাচীন ভাৰতৰ বিশ্ববিদ্যালয়ৰ ভিতৰত নালন্দা এখন অতিশয় উল্লেখযোগ্য বিশ্ববিদ্যালয়। এই বিশ্ববিদ্যালয়খনত বেদ, চিকিৎসা, অৰ্থশাস্ত্ৰ আদি শিক্ষা দিয়া হৈছিল আৰু এই বিশ্ববিদ্যালয়খন খ্ৰীষ্টপূৰ্ব 1 শতিকাৰ পৰা 8 খ্ৰীষ্টাব্দলৈকে থকাৰ কথা পোৱা যায়। এই বিশ্ববিদ্যালয়খন ইমানেই ডাঙৰ আছিল যে
বিশ্ববিদ্যালয়ৰ বাহিৰৰ ভিতৰে 10,000 ছাত্ৰ আছিল। এগৰাকী উদাসীন বিখ্যাত অধ্যক্ষ আছিল শিলভদ্ৰ, যি এই বিদ্যালয়খনৰ বা বিশ্ববিদ্যালয়খনৰ বিখ্যাত অধ্যক্ষ আছিল। ইয়াত শিক্ষাৰ কোনো খৰচ লোৱা নহৈছিল, কিন্তু আজিকালি যেনেকৈ প্ৰতিযোগিতাপূৰ্ণ সময়, এই প্ৰতিযোগিতাপূৰ্ণ সময়ত যেনেকৈ ছাত্ৰ ছাত্ৰীয়ে নামভৰ্তি কৰিবলৈ শিক্ষানুষ্ঠানৰ অভাৱত ভোগে, এই নালন্দা বিশ্ববিদ্যালয়খনো সৌ তাহানিতে এনেধৰণৰ কিছুমান পৰিস্থিতিৰ সন্মুখীন হৈছিল। অৰ্থাৎ ইয়াৰ শিক্ষা ব্যৱস্থা ইমানেই উচ্চ খাপৰ আছিল যে ছাত্ৰ ছাত্ৰীসকলৰ মেধা পাণ্ডিত্য বা বিভিন্ন দিশক চালি জাৰি চাইহে ইয়াত নামভৰ্তি কৰিবলৈ সুযোগ পাইছিল। এই বিশ্ববিদ্যালয়খনৰ পুথিভঁৰালটো আছিল ভাৰতবৰ্ষৰ সকলো পুথিভঁৰালতকৈ ডাঙৰ আৰু নাম আছিলে ৰত্নদধি। এই পুথিভঁৰালটো আছিলে নতলীয়া। পৰীক্ষাত প্ৰায়ে প্ৰশ্ন হৈ থাকে যে নালন্দা বিশ্ববিদ্যালয়ৰ পুথিভঁৰালটো কেইতলীয়া আছিল বা নালন্দা বিশ্ববিদ্যালয়ৰ পুথিভঁৰালটোৰ নাম কি। ছাত্ৰ ছাত্ৰীসকলে উত্তৰত লিখিব লাগিব যে এই পুথিভঁৰালটোৰ নাম ৰত্নদধি আৰু পুথিভঁৰালটো নতলীয়া আছিল। এই শিক্ষানুষ্ঠানখনৰ শিক্ষাগাৰটোত 100টা কোঠালি আছিল আৰু 100টা কোঠালিত একেলগে 100টা শ্ৰেণী বহিব পাৰিছিল। আৰু তাহানিতে আমাৰ ভাৰতবৰ্ষৰ শিক্ষা ব্যৱস্থা কিমান উচ্চমানৰ হ'ব লাগিব ছাত্ৰ ছাত্ৰীসকল এবাৰ ভাবি চোৱাচোন। যিখন বিশ্ববিদ্যালয়ত নতলীয়া এটা পুথিভঁৰাল থাকিব পাৰে, যিখন বিশ্ববিদ্যালয়ত 100টা কোঠালিত 100টা শ্ৰেণী বহিব পৰা সৌ তাহানিতে সেই ধৰণৰ উচ্চ ব্যৱস্থা থাকিব পাৰে, তেতিয়াহ'লে শিক্ষানুষ্ঠানখনৰ শিক্ষাৰ মানদণ্ড কিমান উন্নত হ'ব পাৰে নহয় জানো। তদুপৰি আন এটা উল্লেখযোগ্য কথা যে এই শিক্ষানুষ্ঠানখনৰ 700 বছৰৰ ভিতৰত এজনো ছাত্ৰৰ অশিষ্টাচাৰ। ছাত্ৰ ছাত্ৰীসকলেতো শিষ্টাচাৰ বুলি ক'লে জানা, শিক্ষকক ভাল ব্যৱহাৰ কৰা, নিজে যি এনে এগৰাকী ব্যক্তি হ'ব যিগৰাকী ব্যক্তিয়ে শৈক্ষিক ব্যৱস্থাটোত কাকো হানি বিঘিনি অপমান নকৰে, শিক্ষানুষ্ঠানৰ আচবাবৰ পৰা আদি কৰি কোনোটো ক্ষেত্ৰতে শিক্ষানুষ্ঠানখনৰ হানি অপকাৰ নকৰে, শিক্ষকৰ প্ৰতি সন্মানজনক আচৰণ প্ৰদৰ্শন কৰে, শিক্ষানুষ্ঠানখনৰ বাহিৰত অন্য ব্যক্তিকো সদায় সন্মান কৰে, তেনে গুণবোৰেই হৈছে শিষ্টাচাৰ। আৰু এই শিষ্টাচাৰ অতিক্ৰম কৰি 700 বছৰৰ ভিতৰত কোনোবা ছাত্ৰই অশিষ্টাচাৰ বা কোনো ধৰণৰ বেয়া কথাৰ নজিৰ এই সময়ছোৱাৰ ভিতৰত পাবলৈ নাই। গতিকে নালন্দা বিশ্ববিদ্যালয়ৰ শিক্ষা ব্যৱস্থাৰ উন্নত মানদণ্ডৰ কথা আমি এই কথাখিনি পঢ়িয়েই বুজিব পাৰোঁ। আন এখন বিশ্ববিদ্যালয় হৈছে উদান্তপুৰ বিশ্ববিদ্যালয়। উদান্তপুৰ বিশ্ববিদ্যালয় পাল ৰজাবিলাকৰ আগৰে পৰা আছিল, কিন্তু খ্ৰীষ্টীয় 8ম শতাব্দীতহে ই বিশেষ খ্যাতি লাভ কৰে। এই বিশ্ববিদ্যালয়ৰ এটা বহুমূলীয়া পুথিভঁৰাল আছিল যাক মুছলমানবিলাকে 1202 খ্ৰীষ্টাব্দত নষ্ট কৰিলে। ইয়াৰ আন এখন বিশ্ববিদ্যালয়ৰ নাম ল'ব পাৰোঁ উদান্তপুৰ বিশ্ববিদ্যালয়, যিখন বিশ্ববিদ্যালয় পাল ৰজাবিলাকৰ আমলতে প্ৰতিষ্ঠিত হৈছিল। কিন্তু এই বিশ্ববিদ্যালয়খন মানুহৰ মাজত বেছি জনপ্ৰিয় হৈ উঠিল খ্ৰীষ্টীয় 8ম শতাব্দীত। এই বিশ্ববিদ্যালয়ৰো পুথিভঁৰালটো বহুমূল্যৰ আছিল যাক মুছলমানবিলাকে 1202 খ্ৰীষ্টাব্দত নষ্ট কৰিলে। পৰীক্ষাত ছাত্ৰ ছাত্ৰীসকলৰ ক্ষেত্ৰত চমু প্ৰশ্ন হ'ব পাৰে যে উদান্তপুৰ বিশ্ববিদ্যালয়ৰ পুথিভঁৰালটো কোনে কেতিয়া ধ্বংস কৰিছিল। উত্তৰ হ'ব মুছলমানবিলাকে 1202 খ্ৰীষ্টাব্দত ধ্বংস বা নষ্ট কৰিছিল। আন এখন বিশ্ববিদ্যালয় বিক্ৰমশিলা বা দেৱবিহাৰ। বিক্ৰমশিলা বা দেৱবিহাৰত 8ম খ্ৰীষ্টীয় শতাব্দীত ধৰ্মপাল ৰজাই বিশ্ববিদ্যালয় স্থাপন কৰে। এই বিশ্ববিদ্যালয়ৰ তলত 6টা উচ্চ বিদ্যালয় আৰু 108জন অধ্যাপক আছিল। এই বিদ্যালয় 400 বছৰ পিছত নষ্ট হয়। ছাত্ৰ থাকিবৰ নিমিত্তে বিদ্যালয়ৰ গাতে লগা 4খন সত্ৰ অৰ্থাৎ ছাত্ৰাবাস আছিল। তাত ছাত্ৰবিলাকে বিনা খৰচে খাবলৈ আৰু থাকিবলৈ পাইছিল। গতিকে আন এখন উচ্চ বিশ্ববিদ্যালয় হ'ল বিক্ৰমশিলা বা দেৱবিহাৰ। বিক্ৰমশিলা বা দেৱবিহাৰ নামৰ ঠাইটুকুৰাতে 8ম খ্ৰীষ্টীয় শতাব্দীত ৰজা ধৰ্মপালে এই বিশ্ববিদ্যালয়খন স্থাপন কৰিছিল। আৰু এই বিশ্ববিদ্যালয়খনৰ তলত 6টা উচ্চ বিদ্যালয় আৰু 108জন অধ্যাপক আছিল। এই বিশ্ববিদ্যালয়খন প্ৰায় 400 বছৰ জুৰি আছিল আৰু
এই বিশ্ববিদ্যালয়খনৰ এটি উল্লেখযোগ্য বৈশিষ্ট্য হ'ল ইয়াৰ গাতে চাৰিখন সত্ৰ বা ছাত্ৰাবাস আছিল। আজিৰ যি হোষ্টেল বুলি ছাত্ৰ ছাত্ৰীসকলে জানা হোষ্টেল বা ছাত্ৰাবাস হ' তাহানিতে বিক্ৰমশিলা বিশ্ববিদ্যালয়ত চাৰিখন ছাত্ৰাবাস আছিল, য'ত ছাত্ৰসকলে বিনা খৰচে খাবলৈ আৰু থাকিবলৈ পাইছিল। উজ্জয়িনীত যি বিশ্ববিদ্যালয় আছিল তাত একালত অৰ্থাৎ বিক্ৰমাদিত্য ৰাজত্বৰ সময়ত ভাৰতবৰ্ষৰ সকলো পণ্ডিত লোকসকলৰ মিলন ক্ষেত্ৰ আছিল। এই বিশ্ববিদ্যালয় বুদ্ধদেৱৰ দিনতো প্ৰখ্যাত আছিল। এই বিশ্ববিদ্যালয়খনত বিক্ৰমাদিত্য ৰাজত্বৰ সময়ত ভাৰতবৰ্ষৰ বিভিন্ন পণ্ডিত লোকৰ মিলনভূমি হৈ উঠিছিল। এই বিশ্ববিদ্যালয়খনত বুদ্ধদেৱৰ দিনতো প্ৰখ্যাত আছিল। গতিকে আমি ছটা দফাত ছখন বিশ্ববিদ্যালয় সম্পৰ্কে জানিবলৈ পালোঁ। তক্ষশিলা, শ্ৰীধ্যান কটক, নালন্দা, উদান্তপুৰ, দেৱবিহাৰ বা বিক্ৰমশিলা আৰু উজ্জয়িনী বিশ্ববিদ্যালয়। এই ছখন বিশ্ববিদ্যালয়ৰ যি শিক্ষা ব্যৱস্থাৰ কথা আমি ইতিমধ্যে পঢ়িলোঁ, ইয়াৰ পৰা আমি এটা কথা ভালদৰে বুজি পালোঁ যে প্ৰাচীন ভাৰতবৰ্ষৰ ছখন বিশ্ববিদ্যালয়ত বিভিন্ন ঠাইৰ পৰা ছাত্ৰ ছাত্ৰী আহি পঢ়িছিল। অৰ্থাৎ ছটা দফাৰ যি আলোচনা কৰা হ'ল, এই ছটা দফাৰ আলোচনাৰ যোগে বুজিব পাৰিলোঁ। আৰ্য শিক্ষাৰ চৌষষ্ঠি কলা বিদ্যাৰ শিক্ষা এই বিশ্ববিদ্যালয়বিলাকত তলত দিয়া 11 বিভাগত দিয়া হৈছিল। সাহিত্য, গৃহপালন বিদ্যা, ৰন্ধন বিদ্যা, সাজ সজ্জা আৰু পৰিচ্ছদ বিদ্যা, হাতেৰে কাম কৰা বিদ্যা, শিল্পবিদ্যা, বিজ্ঞান, সংগীত বিদ্যা, নাট্যবিদ্যা, হিষ্টচাৰ বিদ্যা, শাৰীৰিক ব্যায়াম বিদ্যা। গতিকে ছখন বিশ্ববিদ্যালয়ৰ যি শিক্ষা ব্যৱস্থা, এই শিক্ষা ব্যৱস্থাত আৰ্য শিক্ষাৰ 64 কলা বিদ্যাৰে ছাত্ৰক শিক্ষিত কৰি তোলা হৈছিল। এতিয়া আকৌ হেমচন্দ্ৰ গোস্বামীদেৱৰ মূল পাঠটিলৈকে আহিছোঁ। তেওঁ লিখিছে বা তেওঁ অভিভাষণত কৈছে যে ওপৰত কোৱা কথাৰ পৰা আপোনাসকলে ভালকৈ দেখিছে যে অন্যান্য সভ্য দেশতে ছাত্ৰৰ শিক্ষাৰ নিমিত্তে যি বন্দোবস্ত কৰিছিল, এই দেশতো তাতোকৈ কোনোমতে কম বন্দোবস্ত কৰা নাছিল। আগৰ কালত ছাত্ৰবিলাকে শিক্ষা লাভ কৰি নানা বিষয়ত যেনেকৈ সিদ্ধি লাভ কৰি নতুন নতুন তত্ত্ব আৰু সত্য আৱিষ্কাৰ কৰিছিল, এতিয়ানো ভাৰতবৰ্ষৰ ছাত্ৰ কিয় তেনে সত্য আৱিষ্কাৰ কৰিবলৈ সমৰ্থ নহয়? যদিও বা দুই এজনে ক'ৰবাত দুই এক তত্ত্ব আৱিষ্কাৰ কৰিছে, সেই ধৰ্তব্য নহয়। তেনেহ'লে কি অভিভাৱক সকলোৱে এবাৰ ভাবি চোৱা উচিত নহয়নে? এনে হ'বৰ কাৰণ কি? এই কথাখিনিৰ জৰিয়তে হেমচন্দ্ৰ গোস্বামীদেৱে ভাবিবলৈ মানুহক এটা প্ৰশ্ন দিছে যে আমি পাঠটিৰ প্ৰথম অৱস্থাতে গ্ৰীচৰ শিক্ষা ব্যৱস্থা, ৰোমানসকলৰ শিক্ষা ব্যৱস্থা, ইংলেণ্ড, আমেৰিকা, জাপানৰ শিক্ষা ব্যৱস্থাৰ লগতে ভাৰতবৰ্ষৰ শিক্ষা ব্যৱস্থাৰ কথা বুজিব পাৰিলোঁ। যদি অন্য দেশৰ শিক্ষা ব্যৱস্থাৰ লগত ভাৰতবৰ্ষৰ শিক্ষা ব্যৱস্থাৰ কথা তুলনা কৰোঁ, তেতিয়াহ'লে ভালদৰে বুজিব পাৰিম যে বাকী দেশৰ শিক্ষা ব্যৱস্থা যেনেধৰণৰ আছিল, ভাৰতবৰ্ষৰ শিক্ষা ব্যৱস্থা কোনো গুণে পিছপৰা নহয়, বৰঞ্চ অতি উচ্চমানৰহে আছিল। কিন্তু প্ৰশ্ন হয়, আগৰ কালৰ ছাত্ৰবিলাকে যে নতুন নতুন তত্ত্ব আৱিষ্কাৰ কৰিব পাৰিছিল, বৰ্তমানে নোৱাৰে কিয়? বৰ্তমান জানো আমি আগৰ দৰে নতুন নতুন তত্ত্ব আৱিষ্কাৰ হোৱা দেখিছোঁ। নতুন নতুন বহু কথা আৱিষ্কাৰ হৈছে, ন' ডাউট, আমি একেবাৰে একো কথাই আৱিষ্কাৰ হৈ যোৱা নাই, সেই তাহানিতেই যি আৱিষ্কাৰ হ'ল তাতেই ৰৈ থাকিল, এনেধৰণে ক'ব নোৱাৰোঁ। কিন্তু তথাপিও আগৰ কালত যি ধৰণে তত্ত্বৰ আৱিষ্কাৰ হৈছিল, সেই ধৰণে জানো বৰ্তমান সময়ছোৱাত হৈছে নাই? যদিও বা গভৰ্ণমেণ্টে বছৰি কোটি কোটি টকা আমাৰ ল'ৰাৰ শিক্ষাৰ নিমিত্তে খৰচ কৰিছে, আৰু যদিও লাখে লাখে ল'ৰাই শিক্ষা লাভ কৰিব লাগিছে, তথাপি কিয় আজিকালি চিন্তা কৰি নতুন তত্ত্ব বাহিৰ কৰিব পৰা ছাত্ৰৰ সংখ্যা ইমান কম? মোৰ ক্ষুদ্ৰ বুদ্ধিৰে যিমান ঢুকি পাইছে, এনে হ'বৰ প্ৰধান কাৰণ হৈছে আগৰ দিনত আজিকালিৰ দৰে শিক্ষাৰ উদ্দেশ্য চাকৰি নাছিল। আগৰ কালৰ শিক্ষাৰ উদ্দেশ্য আছিল মানুহৰ সজ বৃত্তিবোৰক ফুলাই তুলি, অসৎ বৃত্তিবোৰক তুলি বা দমি পেলাই তেওঁক জীৱন যুদ্ধৰ নিমিত্তে ভালকৈ সাজু কৰা। এতিয়া শিক্ষাৰ উদ্দেশ্য সেয়ে, কিন্তু বৰ্তমান কালত খোৱা পিন্ধাৰ সমস্যা দিনে দিনে টান হৈ অহাত ছাত্ৰবিলাকে জীৱন সংস্থানৰ কোনো উপায় নেদেখি দলে দলে স্কুল আৰু কলেজত সোমাইছেগৈ। উদ্দেশ্য হৈছে কি উপায়েৰে ভালকৈ পেট পোহাৰ দিহা কৰিব পাৰি। এইদৰে হা অন্ন হা পেট, হা অন্ন হা পেট ভাবতে ভাবতে আমাৰ সৰহভাগ ছাত্ৰ একেবাৰে উদৰ সৰ্বস্ব হৈ পৰিছে। এইটো বৰ্তমান কালৰ আৰ্থিক অৱস্থাৰ অৱশ্যাম্ভী ফল। মই ভাবোঁ আজি যদি
গভৰ্ণমেণ্টে ভাল চাকৰি দিবলৈ এম এ বি এ পাছ কৰিব নালাগে বুলি এখন জাননী দিয়ে, তেনেহ'লে এম এ বি এ পঢ়া ছাত্ৰৰ সংখ্যা কমি যাব, য'ত শিক্ষাৰ উদ্দেশ্য এনে নিচ হৈ পৰিছে তাত উচ্চ ফলৰ আশা কেনেকৈ কৰিব পাৰি। এইখিনিতে হেমচন্দ্ৰ গোস্বামীদেৱে যিটো প্ৰশ্নৰ উত্থাপন কৰিছিল যে আগৰ কালৰ শিক্ষা ব্যৱস্থাত ছাত্ৰসকলে নতুন নতুন তত্ব তথ্য আৱিষ্কাৰ কৰিছিল অথচ বৰ্তমানে নোৱাৰে কিয়, এই প্ৰশ্নটোৰ উত্তৰ তেওঁ নিজেই দি গৈছে। তেওঁ কৈছে যে বৰ্তমানে গভৰ্ণমেণ্টে কোটি কোটি টকা ছাত্ৰ ছাত্ৰীৰ শিক্ষাৰ নিমিত্তে খৰচ কৰিছে, কিন্তু তাৰ এটা উপযুক্ত ফলাফল লাভ কৰিব পৰা নাই। তাৰ উত্তৰ হিচাপে হেমচন্দ্ৰ গোস্বামীদেৱে নিজেই উল্লেখ কৰিছে যে আজিৰ ছাত্ৰৰ শিক্ষাৰ উদ্দেশ্য হৈছে চাকৰি এটা লাভ কৰা। আগৰ কালত তেনে উদ্দেশ্য নাছিল, আগৰ কালত এটাই কথা আছিল যে সজ প্ৰবৃত্তিবোৰক তুলি ধৰিবলৈ নিজকে সুনাগৰিক সু ব্যক্তি হিচাপে গঢ়ি তোলাটোৱে আছিল মূল উদ্দেশ্য, আৰু নিজৰ মাজতে কিবা অসৎ প্ৰবৃত্তি অসৎ ভাৱ থাকিলে সেইবোৰ নিজেই দমন কৰিবলৈ শিকি লৈছিল। শিক্ষাই তাক তেনেদৰে গঢ়ি পেলাইছিল। জীৱন যুদ্ধৰ নিমিত্তেহে আগৰ ছাত্ৰই ভালদৰে সাজু হৈছিল। সেই জীৱন যুদ্ধ কৰিবলৈ তেওঁ শাৰীৰিক শ্ৰম কৰিবলৈ জানিছিল, তেওঁ প্ৰয়োজন সাপেক্ষে দেশৰ বাবে নিজৰ জীৱন দান দিবলৈ আগবাঢ়ি আহিব পাৰিছিল। সকলো ক্ষেত্ৰতে ছাত্ৰই নিজক সাজু ৰাখিছিল, কিন্তু বৰ্তমান সময়ত ছাত্ৰৰ উদ্দেশ্য হৈছে কেৱল জীৱন জীৱিকা, অৰ্থাৎ এটা চাকৰি, আৰু সেই চাকৰিটোৰ ফলত পোৱা টকাকেইটাৰে নিজৰ খোৱা পিন্ধাৰ চিন্তা কৰা, নিজৰ সংসাৰখনৰ চিন্তা কৰা। এনে হোৱাৰ বাবেই শিক্ষা ব্যৱস্থাত নতুন ফল লাভ কৰিব পৰা নাই। ছাত্ৰই কেৱল হা অন্ন হা পেট, অৰ্থাৎ কেনেদৰে অন্ন গোটাব পাৰি, কেনেদৰে চাউল যোগাৰ কৰিব পাৰি, খোৱা পিন্ধাৰ যোগাৰ কৰিব পাৰি, পেটটো পালন কৰিব পাৰি, অৰ্থাৎ পেট পূৰ কৰি খাব পাৰি, এই চিন্তাটোৰ বাবেই বৰ্তমান সময়ত ছাত্ৰ ছাত্ৰীসকলৰ পৰা আগৰ দৰে কিবা এটা ভাল ফল আশা কৰিব পৰা হোৱা নাই। কেৱল ছাত্ৰ ছাত্ৰীসকলে চাকৰি এটাৰ পিছত দৌৰাটোৱে হৈছে হেমচন্দ্ৰ গোস্বামীয়ে কোৱাৰ দৰে শিক্ষাৰ উদ্দেশ্য, যাৰ ফলত শিক্ষা ব্যৱস্থাৰ পৰা বিশেষ ফল আদায় কৰিব পৰা হোৱা নাই ছাত্ৰৰ পৰা, শিক্ষা ব্যৱস্থা অৰ্থাৎ ছাত্ৰৰ পৰা। কিন্তু যদিহে এই সময়ত এনেদৰে কোৱা হয় যে এটা চাকৰি পাবলৈ ছাত্ৰ ছাত্ৰীসকলে এম এ বি এ পাছ কৰিবলৈ দৰকাৰ নাই, তেতিয়া কিন্তু ছাত্ৰ ছাত্ৰীসকলৰ পৰা কিবা ফলাফল পোৱা সম্ভৱ হ'ব পাৰে। কাৰণ ছাত্ৰ ছাত্ৰীসকলে শিক্ষিত হোৱাটোহে মূল কথা হৈ পৰিব। শিক্ষিত হোৱাৰ প্ৰমাণ পত্ৰখন জৰুৰী নহ'লেও হ'ব। সকলো মানুহে ইচ্ছা কৰে বিদ্যা পাবলৈ, ধন পাবলৈ আৰু শক্তি পাবলৈ, কিন্তু এইটো বস্তু পালেই যে মানুহৰ জীৱন সাৰ্থক হয় সি কেতিয়াও হ'ব নোৱাৰে। আমি সৰ্বসাধাৰণতে দেখিবলৈ পাওঁ যদি সাধু মানুহৰ হাতত এই তিনিটা বস্তু পৰে তেনেহ'লে তাৰ ফল ভাল হ'ব পাৰে, কিন্তু সল মানুহৰ হাতত এই তিনিটা বস্তু পৰিলে তাৰ ফল সদায় বেয়া হয়। সেই গুণেই আমাৰ জ্ঞানীসকলে কৈ গৈছে, বিদ্যা ৱেৱদাই ধনং মদায় শক্তিহ পথে চাওঁ পৰিপীড়নাই খলস্য সাধ বিপৰীত মেত্ৰত জ্ঞানাই দানাই স্বৰক্ষণাই। এতিয়া কথা হ'ল, সকলো মানুহে বিদ্যা পাবলৈ, ধন পাবলৈ বা শাৰীৰিক শক্তিৰে বলৱান হ'বলৈ বিচাৰে, কিন্তু বিদ্যা ধন আৰু শক্তি পালেই জানো মানুহৰ জীৱন সাৰ্থক হ'ব, কেতিয়াও নহয়। সাধাৰণতে দেখিবলৈ পোৱা কথা হ'ল এই তিনিটা উপাদান বা বস্তু, বিদ্যা ধন আৰু শক্তি যদি মানুহৰ হাতত পৰে, বিশেষকৈ সাধু মানুহৰ হাতত পৰে, তেতিয়াহ'লে তাৰ পৰা এটা উচিত ফল পোৱা যাব পাৰে। কিন্তু যদি এগৰাকী অসাধু বা বেয়া মানুহৰ হাতত, খল মানুহৰ হাতত বিদ্যা ধন আৰু শক্তি পৰে, তেতিয়াহ'লে হিতে বিপৰীত হোৱাৰ সম্ভাৱনা থাকি যায়। উপাদেউসকল মনত ৰাখিব যে বিদ্যা তাকেহে বলে যি যুক্তি দিব পাৰে, চা বিদ্যা যা বিমুক্তয়, ধনৰ যি দুদিনৰ বেহা পতা বিদ্যা অৰ্জনৰ উদ্দেশ্য নহয়। ভগৱান গীতাত কৈছে, ন হি জ্ঞানেন সদৃশং পবিত্ৰমিহ বিদ্যতে, জ্ঞানৰ নিচিনা পবিত্ৰ বস্তু আৰু ইহ জগতত নাই। জ্ঞানৰ প্ৰতি নিভাজ শ্ৰদ্ধাই যদি জ্ঞান অৰ্জনৰ কাৰণ নহয়, তেনেহ'লে আন কাৰণে অৰ্জা জ্ঞানৰ ফল কেতিয়াও সুখ আৰু শান্তিৰ কাৰণ হ'ব নোৱাৰে। আপোনাসকলে এতিয়াও সংসাৰত প্ৰৱেশ কৰা নাই, সংসাৰত প্ৰৱেশ কৰিলে দেখিবলৈ পাব যে অকল ধনেই মানুহৰ সুখ আৰু শান্তি দিব নোৱাৰে।
অনেক জ্ঞানী লোকৰ জীৱনৰ ঘটনা বুলি শুনিলে এজন নিচেই দুখীয়া মানুহেও তেওঁৰ লগত জীৱনৰ সাল সলনি কৰিব নুখুজিব। আমাৰ যত কষ্ট, যত দুখ, তাৰ সৰহভাগে আমাৰ নিজৰ সৃষ্ট নহয়নে? আমি সদায়ে হা হতস্মি কৰি ফুৰো, তাৰ নিমিত্তে কোন দায়ী? আমাক কিয় একোৱে নোজৰে? আমি এই সংসাৰত থাকিমেই বা কিমান দিন, আৰু আমাক লাগেই বা কিমান বস্তু? এজন ইংৰাজ কবিয়ে কৈছে, মেন ৱান্টচ বাট লিটিল হিয়াৰ বিলো নৰ ৱান্টচ ডেট লিটিল লং। ই অতি সঁচা কথা। আমি অনেক সময়ত লোকৰ অৱস্থা দেখি সেই অৱস্থা মোৰো হওক বুলি লোভ কৰি কিছুমান মিছামিচি অভাৱৰ কল্পনা কৰি আমাৰ সকলো সুখ আৰু শান্তি বিসৰ্জন দিওঁ হয়। ইয়াতকৈ আৰু কিবা ডাঙৰ ভুল আছেনে? লোভতকৈ আৰু কিবা ডাঙৰ শত্ৰু মানুহৰ আছেনে? ভালকৈ ভাবি চালে সংসাৰত যতবিলাক পাপ হয় তাৰ মূলত লোভকেহে দেখিবলৈ পোৱা যায়। সেই গুণে প্ৰকৃত জ্ঞান শিক্ষা লাভৰ প্ৰথম ফল লোভক জয় কৰিবলৈ শিকা। মহাভাৰতৰ উদ্যোগ পৰ্বৰ এঠাইত কৈছে, লোভ প্ৰজ্ঞানমহন্তি প্ৰজ্ঞাহন্তি হন্তু হৃয়ম সিহঁত ৱাধতে ধৰ্মং ধৰ্মহন্তিশ্ৰিয়। লোভে প্ৰজ্ঞা নষ্ট কৰে, প্ৰজ্ঞা নষ্ট হ'লে হৃ অৰ্থাৎ লাজ নষ্ট হয়, লাজ নষ্ট হ'লে ধৰ্ম নষ্ট হয়, ধৰ্ম নষ্ট হ'লে শ্ৰী নষ্ট হয় অৰ্থাৎ হতশ্ৰী হয়। অসমীয়া মানুহে পৰক খাও দিবলৈ হ'লে হতশ্ৰী হওক, ইয়াতকৈ ডাঙৰ অভিসম্পদ আমাৰ ভাষাত নাই। লোভে তেনে হতশ্ৰী কৰে। সেই গুণে মই কওঁ, ছাত্ৰ জীৱনত আন শিক্ষা লাভ কৰাৰ লগে লগে আমাৰ মনুষ্য জীৱনৰ প্ৰধান শত্ৰু লোভ, মোহ, কাম, ক্ৰোধ, মন, মাৎসৰ্য এই ছটা ৰিপুক দমন কৰিবলৈ শিকিব লাগে। আপোনাসকলৰ এই কমল বয়সে সেই সাধনাৰ উপযুক্ত কাল। এবাৰ এই কাল গত হ'লে আৰু সি কেতিয়াও ঘূৰি নাহে। এই কালতে আপোনাসকলৰ হৃদয় ফলিত যি আগ পৰিব সেই আগ চিৰজীৱনৰ নিমিত্তে থাকি যাব। শতচেষ্টা কৰিলেও সেই দাগ নুঠে। এতিয়া আমি এই দীঘলীয়া যি দফাটো পঢ়িলোঁ, এই দফাটোৰ পৰা এটা কথাই বুজিবলৈ পাৰিলোঁ। শিক্ষাৰ মূল উদ্দেশ্য জ্ঞান আহৰণ, নিভাজ জ্ঞান আহৰণ হ'ব লাগে। ছাত্ৰ ছাত্ৰীসকলে সংসাৰত প্ৰৱেশ কৰাৰ আগতে জ্ঞানৰ উপাৰ্জন কৰিব লাগে। এটা কথা ঠিক, বিদ্যা সেয়াহে যি যুক্তি দিব পাৰে। অৰ্থাৎ হাতৰ দৰে মুখস্থ কৰি বা আওৰাই থাকি আমি পৰীক্ষাত লিখি ধুনীয়াকৈ আহিব পাৰিলোঁ, ঠিকে আছে। কিন্তু কোনোবাই যদি তোমাক প্ৰশ্ন এটা কৰে, তাৰ যদি উত্তৰ চিন্তা কৰি যুক্তি সহকাৰে দিব নোৱাৰোঁ, ছাত্ৰ এজনে মুখস্থ কৰি যোৱা কথাখিনিতো মাতি দিব নোৱাৰে। উপযুক্ত সময়ত উপযুক্ত চিন্তাৰে, উপযুক্ত বিবেচনাৰে, উপযুক্ত যুক্তি দাঙি ধৰিব পৰা জনেহে উচিত জ্ঞান আহৰণ কৰিব পাৰিছে বুলি ভাবোঁ। ধন আৰ্জি দুদিনৰ বেহা পতা বিদ্যা অৰ্জনৰ উপায় হ'ব বা উদ্দেশ্য হ'ব নোৱাৰে। গীতাটো একেধৰণেই কোৱা হৈছে। গতিকে জ্ঞানৰ প্ৰতি নিভাজ শ্ৰদ্ধা থাকিব লাগে। কেৱল জ্ঞান অৰ্জন কৰিব লাগে। জ্ঞান অৰ্জনৰ সময়ত অন্য কথা চিন্তা কৰিব নালাগে। আৰু ছাত্ৰ সমাজে যি সময়ত শিক্ষা আহৰণ কৰি থাকে, সেই সময়ত সাধাৰণতে সংসাৰত প্ৰৱেশ নকৰে। গতিকে অন্য চিন্তা যিহেতু নাথাকে, ছাত্ৰ ছাত্ৰীসকলে কেৱল জ্ঞান অৰ্জনৰ দিশটোতহে মনোনিৱেশ কৰিব লাগে। সংসাৰত প্ৰৱেশ কৰিলে দেখা পাব যে ধনেই মানুহৰ সুশান্তি আনি দিব নোৱাৰে। ধনী লোকৰ বহুত ঘটনাৱলীও চালে এটা কথাই দেখা যায় যে দুখীয়া মানুহেও জ্ঞানৰ যোগেদি নিজৰ জীৱনৰ পিছলৈ সাল সলনি কৰিব পাৰে। কিন্তু বহু সময়ত আমি নিজেই হা হতস্মি, হা হুমুনিয়া কাঢ়ি ফুৰোঁ যে আমাৰ ইটো নাই সিটো নাই, কিন্তু এই সংসাৰত আমি কিমান দিন থাকিম? যদি দুদিনীয়া আমাৰ এই জীৱনটোত আমি ভালদৰে থাকিবই নোৱাৰোঁ, তেতিয়াহ'লে ধন উপাৰ্জন কৰিয়েই বা কি কৰিম? জীৱন সংগ্ৰামত প্ৰবৃত্ত হ'বলৈ মানুহৰ আচল প্ৰয়োজনটোৱে হৈছে শিক্ষা, জ্ঞান আহৰণ। জ্ঞানৰ যোগেদিহে ছাত্ৰ ছাত্ৰীসকলে জীৱন পথত আগুৱাই যাব পাৰিব। আমাৰ যি দুহাত, সেই দুহাতেৰে আমি কষ্ট কৰিও ধন অৰ্জন কৰিব পাৰিম, কিন্তু আচল জ্ঞানখিনি যদি আমি অৰ্জন কৰি ল'ব নোৱাৰোঁ, তেতিয়াহ'লে আমি বুদ্ধিহীন হৈ নাথাকিম জানো? গতিকে ছাত্ৰ ছাত্ৰীসকলে আনৰ কথা চিন্তা কৰি হা হুমুনিয়া কৰাতকৈ ছাত্ৰ ছাত্ৰীসকলে ভালদৰে জ্ঞান আহৰণ কৰাটোহে মূল কথা হ'ব লাগে। তদুপৰি ছাত্ৰ ছাত্ৰীসকলে আনৰ প্ৰতি বেছি দৃষ্টি নিক্ষেপ কৰাৰ প্ৰয়োজন নাই।
লোভ মোহ কাম ক্ৰোধৰ নিচিনা আমাৰ যি প্ৰবৃত্তিসমূহ, এই প্ৰবৃত্তিসমূহ জয় কৰিবলৈও শিকিব লাগে। কাৰণ লোভে মানুহৰ প্ৰজ্ঞা নষ্ট কৰে, প্ৰজ্ঞাই আমাৰ শ্ৰীবৃদ্ধি বা লাজ নষ্ট কৰে। লাজ নষ্ট হ'লে আমাৰ ধৰ্ম নষ্ট হয়, আৰু ধৰ্ম নষ্ট হ'লে আমাৰ যি উন্নতি, সেই উন্নতি নষ্ট হয়, আমাৰ হতশ্ৰী হয়। অসমীয়া মানুহে মানুহক সাউ দিবলৈ হতশ্ৰী হওঁ বুলি কয়। এই যে হতশ্ৰী হওঁ বুলি কোৱা অভিসম্পাত বা সাউ বা অভিশাপ, এই অভিসম্পাতৰ নিচিনা ডাঙৰ অভিশাপ আমাৰ ভাষাত নাই। লোভে তেনে হতশ্ৰী কৰে মানুহৰ। সেইগুণে ছাত্ৰ জীৱনত লোভ মোহ কাম ক্ৰোধ মদ মাৎসৰ্য, এই ছয়ৰূপক দমন কৰিবলৈ শিকিব লাগে। তেতিয়াহে ছাত্ৰ ছাত্ৰীসকলে কমল বয়সত যি তেওঁলোকৰ জ্ঞানৰ সাধনা, সেই জ্ঞান সাধনা ভালদৰে কৰিব পাৰিব। ছাত্ৰ জীৱনটোৱে হৈছে জ্ঞান সাধনাৰ উপযুক্ত সময়। এবাৰ যদি এই সময় পাৰ হৈ যায়, পিছলৈ হাজাৰ চেষ্টা কৰিলেও ছাত্ৰ ছাত্ৰীসকলে এই সাধনা কৰিব নোৱাৰিব। সেয়ে কোমলমতীয়া ছাত্ৰ ছাত্ৰীসকলে কেৱল জ্ঞান আহৰণতে মনোনিৱেশ কৰিব লাগে। ছাত্ৰই চাকৰিৰ আশাৰে পৰীক্ষা পাছ কৰি শেহত চাকৰি নাপায় একেবাৰেই নিৰাশ হৈ পৰে। প্ৰকৃতপক্ষে সেই ছাত্ৰজনৰ মনৰ বৃত্তিবোৰৰ প্ৰকৃত শিক্ষা হোৱা হলে তেওঁ তেনে অৱস্থা কেতিয়াও নহলহেঁতেন। সংসাৰত সকলো মানুহেই চাকৰি কৰি খাবলৈ অহা নাই। এই বিশাল ধৰণীত চাকৰিৰ বাহিৰেও অসংখ্য পথ আছে। তাৰে এটা নহয় এটাক আশ্ৰয় কৰি সুখেৰে জীৱন নিৰ্বাহ কৰিব পাৰি। ছাত্ৰৰূপে আপোনাসকলৰ প্ৰধান কাম হৈছে জীৱন সংগ্ৰামত প্ৰবৃত্ত হ'বলৈ মাল মচলা গোটোৱা। এতিয়াই সংগ্ৰামত প্ৰবৃত্ত হ'লে মাল মচলা ক'ৰ পৰা হ'ব? আপোনাসকলে বিশ্বজগতৰ চাৰিওফালে চকু দিবচোন, দেখিব যে এই জগতত তিনিটা প্ৰধান নিয়মে সততে কাৰ্য কৰিব লাগিছে। কি জৈৱ জগত, কি উদ্ভিদ জগত, এই তিনিটা নিয়মৰে অধীন। প্ৰথমে গছে ৰস টানি আনে, যাক ইংৰাজীত এবচৰ্পশ্যন বোলে। তাৰ পিছত সেই ৰস হজম কৰি শৰীৰ পুষ্ট কৰে, অৰ্থাৎ এছিমিলেশ্যন। আৰু তাৰ পিছতহে ফুল আৰু ফলৰ জন্ম প্ৰদান, অৰ্থাৎ ৰিপ্ৰডাকশ্যন। আপোনাসকলৰ এই কালত প্ৰধান কাম হৈছে এবচৰ্পশ্যন আৰু এছিমিলেশ্যন, কিন্তু ৰিপ্ৰডাকশ্যনৰ সময় এতিয়াও হোৱা নাই। ওপৰত কোৱা দুবিধ কাৰ্য এতিয়া ভালকৈ কৰি আপোনাসকলে মন আৰু শৰীৰ পুষ্ট কৰি নল'লে ৰিপ্ৰডাকশ্যন কেতিয়াও ভাল নহ'ব। সেইগুণে আপোনাসকলৰ পুৰুষাৰ্থ এতিয়া ঘাইকৈ এছিমিলেশ্যন আৰু এবচৰ্পশ্যনতহে বেছি পৰিমাণে আবদ্ধ ৰাখিব লাগে। যদি এই দুবিধ প্ৰক্ৰিয়াৰ অলপো হানি নোহোৱাকৈ আন কিবা আত্মহিতকৰ বা দেশহিতকৰ কাম কৰিব পাৰে, সি অতি সুন্দৰ কথা। মোৰ মনেৰে এতিয়া আপোনাসকলৰ কিতাপ লিখিবৰ সময় হোৱা নাই, কিয়নো কিতাপ লিখা কামটো ৰিপ্ৰডাকশ্যনৰ ভিতৰতহে পৰিব। আপোনাসকলে এতিয়া কোনো কাম স্বাধীনভাৱে কৰিবলৈ হাতত নলৈ অগ্ৰজবিলাকক সহায় কৰাভাৱে কৰিলে অতিশয় শোভনীয় হ'ব। আপোনাসকলে ছাত্ৰ আৰু ছাত্ৰ শব্দৰ ধাতুৰ অৰ্থলৈ মন কৰিলেই মোৰ উপদেশৰ মৰ্ম বুজিব পাৰিব। ছাত্ৰ আৰু ছাত্ৰ দুয়োটা শব্দ সংস্কৃত শ্ৰদ্ধাটোৰ পৰা আহিছে। শ্ৰদ্ধাটোৰ অৰ্থ আচ্ছাদন। আপোনাসকল যেতিয়ালৈকে ছাত্ৰবাসত থাকিব তেতিয়ালৈকে মুকলিমূৰীয়া হ'ব নোৱাৰে। আপোনাসকল গুৰুস্বৰূপ আৱৰণ বা ঢাকনিৰ তলত আছে। আপোনাসকলে যেতিয়া অৱসৰ পায় তেতিয়া এনে কাম কৰি যাওক যাৰ দ্বাৰাই আপোনাসকল আগৰ লোকসকলৰ কামত সহায় হয়। যেনে আপোনাসকলে বন্ধত যেতিয়া অসম দেশৰ বেলেগ বেলেগ ঠাইলৈ যায়, তেতিয়া গাঁৱৰ ভিতৰত থকা কিম্বদন্তী, পুৰণি কীৰ্তি, সাধুকথা, গাঁৱলীয়া গীত আদি সংগ্ৰহ কৰিব পাৰে আৰু গোটাব পাৰে পুৰণি পুথিবিলাক। সেইবিলাক সংস্কাৰ কৰিবলৈ আপোনাসকলৰ আহৰি কত? কিন্তু আপোনাসকলে সেইবোৰ সংগ্ৰহ কৰি ডাঙৰবিলাকক দিব পাৰে। সুবিধা পালে বৰঙণি তুলিও তেওঁলোকক দিব পাৰে। সংক্ষেপতে ক'বলৈ গ'লে ছাত্ৰ জীৱন উপযোগী টকা কৰি নলগা আৰু সময় লগা সেইবোৰ কামহে আপোনালোকৰ উচিত কাম। বাহিৰা কামত সময় নিয়াই যদি জীৱন গঠন, চৰিত্ৰ গঠন, ইন্দ্ৰিয় সংযম আদি কামত অৱহেলা কৰা হয়, তেতিয়াহ'লে তাতোকৈ আৰু দেশৰ দুৰ্দশাৰ কথা একো নহ'ব। সেইগুণে আপোনাসকলে যিবোৰ কাম হাতত ল'ব খোজে তাক অতি ধীৰভাৱে বিবেচনা আৰু বিচাৰ কৰিহে হাতত ল'ব, নতুবা আচলতে ভুল কৰা হ'ব। সকলো কামত হাত দিয়াৰ আগতে দেশ কাল পাত্ৰ বিবেচনা কৰিহে তাক হাতত লোৱা উচিত। এই দফাটোৰ পৰা আমি ভালদৰে বুজি পালোঁ যে ছাত্ৰ এগৰাকীয়ে চাকৰিৰ আশাৰে পৰীক্ষা পাছ কৰি শেষত চাকৰি নাপায় হতাশ হোৱাতকৈ প্ৰথমে জ্ঞান আহৰণ কৰি ল'ব লাগে। জ্ঞান আহৰণ কৰাৰ পিছত এগৰাকী ছাত্ৰৰ বাবে হাজাৰটা পথ মুকলি হ'ব। চাকৰি নকৰিলেও হ'ব,
হাতে কামে লাগিয়ে খাব পাৰিব, জীৱন নিৰ্বাহ কৰিব পৰা নানানটা পথ ওলাই পৰিব। জীৱন সংগ্ৰামত প্ৰবৃত্ত হবলৈ মাল মচলা গতোৱাটো হেমচন্দ্ৰ গোস্বামীয়ে ছাত্ৰৰ প্ৰধান কাম বুলি কৈছে। এগৰাকী ছাত্ৰই যদি ছাত্ৰ জীৱনতে সংসাৰত প্ৰবৃত্ত হবলৈ যায় তেতিয়াহলে আচল জ্ঞান আহৰণ কৰাৰ পৰা বঞ্চিত হব। গতিকে আচল জ্ঞান আগতে আহৰণ কৰি লোৱা, পিছলৈহে অন্য কামত মনোনিৱেশ কৰা। এই ক্ষেত্ৰত হেমচন্দ্ৰ গোস্বামীদেৱে এটা উদাহৰণ দিছে যে আমাৰ জীৱ জগত বা উদ্ভিদ জগতত তিনিটা নিয়ম সততে কাৰ্যকাৰী হোৱা দেখা যায়, এবচৰ্পশ্যন, এছিমিলেশ্যন, ৰিপ্ৰডাকশ্যন। ৰক্তানিয়না অৰ্থাৎ শিকা, তাৰ জৰিয়তে নিজৰ শৰীৰ পুষ্ট কৰা অৰ্থাৎ শিক্ষিত হোৱা, জ্ঞানী হোৱা, আৰু শেহত সেই জ্ঞান বিলাই দিয়া অৰ্থাৎ ফল প্ৰদান কৰা। অপৰিণত অৱস্থাতে ছাত্ৰ ছাত্ৰীয়ে যদি সতি সন্ততি জন্ম দিয়ে সেই সতি সন্ততিকো জানো তেওঁলোকে উচিত শিক্ষা প্ৰদান কৰিব পাৰিব। গতিকে ভাৰসাম্যহীন অসন্তুলন অৱস্থা এটাতকৈ উপযুক্ত সময়ত উপযুক্ত জ্ঞান আহৰণ কৰাটোহে উচিত। ছাত্ৰ অৱস্থাত এগৰাকী ছাত্ৰ কেৱল ডাঙৰৰ পৰা শিকিব লাগে, সেয়া শিক্ষক হ'ব পাৰে, জ্যেষ্ঠজন হ'ব পাৰে। ছাত্ৰ আৰু ছত্ৰ সংস্কৃতৰ এই দুটা শব্দ সত ধাতুৰ পৰা আহিছে। ছত্ৰ আৰু ছত্ৰ এই দুটাৰ সামঞ্জস্য আছে। ছত্ৰ মানে ছাতি, ছাত্ৰটো আমি বুজিছোৱে, সত ধাতুৰ অৰ্থ আচ্ছাদন। আৰু এগৰাকী ছাত্ৰ ছাত্ৰ অৱস্থাত কেতিয়াও নিজস্বভাৱে সকলো কাম কৰিব নালাগে, লাগে নিজৰ চিন্তা শক্তি বিকশিতটো কৰিবই লাগিব। কিন্তু গুৰুস্বৰূপ যি আৱৰণ বা ঢাকনি আছে তেওঁলোকৰ দিহা পৰামৰ্শৰে আগবাঢ়িলে কিছু পৰিমাণে ভাল ফলাফল লাভ কৰিব পাৰে। আৰু এটা কাম কৰিব পাৰে ছাত্ৰসকলে, যদি কেতিয়াবা ক'ৰবালৈ যায় কিছুমান ক্ষেত্ৰত কিবা জ্ঞান আহৰণ কৰিলে, কিবা বিশেষ বিশেষ বস্তু গোটাব পাৰিলে, তেওঁ হয়তো সেই বিষয়টোৰে পিছলৈ কিবা বেলেগ ধৰণৰ অন্য মানুহৰ উপযোগী কাম কৰিব পাৰিব, বা সেয়া সেইখিনি সংগ্ৰহ কৰি অনা তথ্য শিক্ষক এগৰাকীৰ জৰিয়তে যদি আগবাঢ়ে তেওঁ হয়তো এখন পুথি ৰচনাতে প্ৰবৃত্ত হ'ব পাৰে, বা শিক্ষকগৰাকী সেই তথ্যখিনিৰে কিবা এটা কামত প্ৰবৃত্ত হ'বলৈ সহায় কৰিব পাৰে, বা ঘৰৰ জ্যেষ্ঠজনক সহায় কৰিব পাৰে। আচলতে ছাত্ৰ জীৱন এনে এটা সময় যিটো সময়ত ছাত্ৰসকলে কেৱল জ্ঞান আহৰণহে কৰিব লাগে। এই সময়ছোৱাত ছাত্ৰ ছাত্ৰীসকলে টকা কৰি আনকো দিব নালাগে, নিজৰ ক্ষেত্ৰতো নালাগে, কেৱল সময়খিনি সদব্যৱহাৰ কৰিব লাগে। বাহিৰা কামতো সময় নিয়োগ কৰিব পাৰে, কিন্তু জীৱন গঠন, চৰিত্ৰ গঠন আৰু ইন্দ্ৰিয় সংযমত মূল গুৰুত্ব আৰোপ কৰা উচিত। আজিকালি পৃথিৱীৰ সকলো ঠাইতে শিক্ষা বিষয় লৈ নানা ৰকম আলোচনা হ'ব লাগিছে। সকলো চিন্তাশীল লোকৰ মত হৈছে যে বৰ্তমান প্ৰচলিত শিক্ষা সংস্কাৰ নিতান্ত আৱশ্যক হৈছে। আপোনাসকল যি বিশ্ববিদ্যালয়ৰ ছাত্ৰ, সেই বিশ্ববিদ্যালয় পৰিয়ালসকলেই স্বীকাৰ কৰিবলৈ বাধ্য হৈছে যে বৰ্তমান শিক্ষা প্ৰণালীয়ে জাতীয় চৰিত্ৰ গঠনত বিশেষ সহায় কৰিব পৰা নাই। আজিকালি বছৰি সৰহ ল'ৰাই পৰীক্ষা পাছ কৰিছে সঁচা, কিন্তু প্ৰকৃত শিক্ষিত লোকৰ সংখ্যা সেইভাৱে বঢ়া নাই। পৰীক্ষা পাছ কৰা আৰু প্ৰকৃত শিক্ষিত হোৱা একে কথা নহয়। আজিকালিৰ শিক্ষা কেনে অচিন্তভাৱে চলিছে তাৰ পৰীক্ষা চাবলৈ হ'লে এজন ছাত্ৰক যদি সোধা হয় যে তুমি কি হ'বৰ নিমিত্তে শিক্ষা কৰিছা, তেনেহ'লে তেওঁ বোধকৰ ক'বলৈ বাধ্য হ'ব যে মই এই কথা এতিয়াও ভবা নাই, বোধকৰো এই কথাটো শতকৰা 99 ছাত্ৰত খাটিব। এনেকুৱা চিন্তাহীন শিক্ষাই আমাক জাতীয় চৰিত্ৰ গঠনত কেনেকৈ সহায় কৰিব? আজিকালিৰ শিক্ষাৰ প্ৰধান দোষ হৈছে ল'ৰাক চিন্তা কৰিবলৈ শিকোৱা নাই। কেনেভাৱে চিন্তা কৰিব লাগে তাক নজনাকৈ কৰ্মজীৱনত প্ৰৱেশ কৰি কেওফালে অন্ধাৰ দেখা গৈছে। আমাৰ দেশতো শিক্ষাৰ লগে লগে ল'ৰাই জাতীয় ধৰ্মৰ বিষয়ে একো নোপোৱাত যি শিক্ষা পাইছে চৰিত্ৰ গঠনত সি তেনে সহায় কৰিব পৰা নাই। বিদ্যালয়ত ধৰ্ম শিক্ষা নিদিলেও বুজন ছাত্ৰসকলে নিজে ধৰ্ম শিক্ষা নিতান্ত আৱশ্যক বুলি ভাবিছে। আমাৰ ধৰ্মৰ ভিতৰত যিবোৰ অতি সুন্দৰ কথা আছে তাক জানিবলৈ নোপোৱাত অনেক ছাত্ৰৰ মনত জাতীয় ধৰ্ম কৰ্মৰ ওপৰত শ্ৰদ্ধা আৰু বিশ্বাস কমি আহিছে। এনে শিক্ষাৰ ফল যে বৰ বেয়া তাক সহজে বুজিব পাৰি। নিজৰ দেশৰ ওপৰত, পিতৃ পিতামহৰ ওপৰত ভক্তি কৰিবলৈ যি শিক্ষাই নিশিকায় তেনে শিক্ষাৰ পৰা উপকাৰ নহয়, অপকাৰহে হয়। সেই গুণেই মই বিশেষকৈ কওঁ যে আপোনাসকলে নিজেই নিজক ধৰ্ম শিক্ষা দিবলৈ পাছ নোহোৱাকৈ যেন। আলোচনাটোত আন এটা কথা ওলাই পৰিল যে আজিকালিৰ শিক্ষা ব্যৱস্থাটো বহু পৰিমাণে ক্ৰুটিপূৰ্ণ হৈ পৰিছে। আজিকালি ল'ৰাই কেৱল পৰীক্ষা পাছ কৰিছে,
পাস কৰিছে ঠিকেই, কিন্তু প্ৰকৃতভাৱে শিক্ষিত লোকৰ সংখ্যা বঢ়া নাই। শিক্ষা ব্যৱস্থাত নানা কেৰণ আহি পৰিছে। আজি কৰা 99 জন ছাত্ৰৰ ক্ষেত্ৰত এই কথাটো খাটে যে ছাত্ৰ ছাত্ৰীসকলে কি হবলৈ পঢ়িছে তেওঁলোকে নিজেও নাজানে। গতিকে আজিকালিৰ শিক্ষা ব্যৱস্থাত কেৰণটো এক গুৰুত্বপূৰ্ণ কাৰণ হৈছে ল'ৰাক চিন্তা কৰিবলৈ শিকোৱা হোৱা নাই। গতিকে চিন্তা কৰিবলৈ নিশিকাৰ ফলত ছাত্ৰ ছাত্ৰীয়ে ফাটৰ দৰে আওৰাই শিক্ষা গ্ৰহণ কৰিলেও এটা সময়ত অৰ্থাৎ কৰ্মজীৱনত যেতিয়া প্ৰৱেশ কৰে তেতিয়া সকলোফালে আউল লাগে, তেওঁলোকে চাৰিওফালে আন্ধাৰ দেখিবলৈ লয়। আন এটা কথা যে জাতীয় ধৰ্ম সম্পৰ্কেও শিক্ষা পোৱা নাই। জাতি কি বস্তু, ধৰ্ম কি বস্তু, জাতীয় শিক্ষা কি, এই ধৰণৰ কথাবোৰ ছাত্ৰই নাজানে। ধৰ্মীয় শিক্ষা, বুৰঞ্জীৰ শিক্ষা, জ্ঞান, নৈতিকতাৰ শিক্ষা, এই ধৰণৰ জ্ঞানবোৰ ছাত্ৰ ছাত্ৰীয়ে নোপোৱাৰ ফলত বহু সময়ত ছাত্ৰৰ বিপৰ্যয় ঘটি দেশখনক ভাল পোৱা, জাতিটোক ভাল পোৱা, জ্যেষ্ঠজনক ভাল পোৱা, শ্ৰদ্ধা বিশ্বাস, এইবোৰ নাথাকিলে শিক্ষা কেতিয়াও উপযুক্ত হ'ব নোৱাৰে। নিজৰ দেশৰ ওপৰত, পিতৃ পিতামহৰ ওপৰত ভক্তি, জ্ঞান, এই যদি শিক্ষাই শিকাব নোৱাৰে, ছাত্ৰই যদি এই ধৰণৰ মূল্যবোধৰ জ্ঞান আহৰণ কৰিব নোৱাৰে, তেন্তে শিক্ষাৰ পৰা উপকাৰ নহয়, অপকাৰহে হ'ব। সেই গুণে ছাত্ৰ ছাত্ৰীসকলে এটা কথাই ঠিক যে ধৰ্মশিক্ষা, নিজৰ ধৰ্মশিক্ষা মানে মূল্যবোধৰ শিক্ষা, জ্ঞানৰ শিক্ষা, দেশভক্তিৰ শিক্ষা, জাতীয়তাবাদী প্ৰেম, এই ধৰণৰ শিক্ষা ছাত্ৰই আহৰণ কৰাই নিতান্তই দৰকাৰ। দেখক, আমি ন সংসাৰত কিমান দিন জীয়াই থাকিম, সেই গুণে সকলোৰে ওপৰত যি ধৰ্ম তাৰ প্ৰতি যেন আপোনাসকলৰ অৱহেলা নহয়। আমাৰ শাস্ত্ৰত কৈছে যে মই অজৰ অমৰ, এনে ভাবি বিদ্যা আৰু অৰ্থ সঞ্চয় কৰিম, কিন্তু মৃত্যুৱে চুলিত ধৰি আছে, এনে ভাবি ধৰ্ম আচৰণ কৰিম। আপোনাসকলে ভাবিছেনে যে এই নশ্বৰ দেহাটোৱে সকলো, দেহৰ ভিতৰত যি অবিনশ্বৰ আত্মাপুৰুষে প্ৰকাশ কৰিছে তাৰ জ্যোতি দেখিবলৈ এবাৰো ইচ্ছা নকৰেনে? আপুনি এবাৰ ভাবিনে চাইনে আপুনি কি? আপুনি সেই হিৰণ্য গৰ্ভ ভগৱানৰে এটি ফিৰিঙতি নহয়নে? আৰু দেহৰূপ মন্দিৰৰ অধিষ্ঠাত্ৰী দেৱতা নহয়নে? আৰু এইটো এবাৰ ভাবি চাওকচোন যে আপুনি কেৱল ঘটনাৰ আৱৰ্তত পৰি বাট হেৰুওৱা বাটৰুৱাৰ নিচিনাকৈ এই জগতলৈ অহা নাই, বিশ্ব স্ৰষ্টাৰ শৃংখলাবদ্ধ নিয়মৰ তলতীয়া হৈ এক মহান উদ্দেশ্য সাধনৰ নিমিত্তে আমি ইয়ালৈ আহিছোঁ। আমি যেতিয়া ইয়াৰ পৰা বাজ হৈ যাওঁ তেতিয়াও ভগৱানৰ এই নিয়মৰ বশৱৰ্তী হৈহে ওলাই যাম, তেনেহ'লে আমাৰ নিৰাশ হোৱাৰ কোনো সকাম নাই। সেই বিশ্বনিয়ন্তাই আমাক আমাৰ কৰ্তব্য পথলৈ লৈ যাব, আমি কেৱল তেওঁৰ ওপৰত নিৰ্ভৰ কৰিবলৈ পাহৰিব নালাগে। তেনেহ'লে আহক আমি কবিৰ সুৰত সুৰ মিলাই গাওঁ, হায়াৰ হায়াৰ উইল উই ক্লাইম্ব আপ দ্য মাউণ্ট অফ গ্লৰি ডেট আৱাৰ নেমছ মে লিভ থ্ৰ টাইম ইন আৱাৰ কাউণ্ট্ৰিৰ ষ্টৰি হেপ্পি ৱেন হাৰ ৱেলফেয়াৰ কলছ হি হু কনকুৱাৰছ হি হু ফলছ। আকৌ এবাৰ হৃদয় খুলি গাওঁ হওক, অনৱাৰ্ড অনৱাৰ্ড মে উই প্ৰেছ থ্ৰ দ্য পথ অফ বিউটি ফিৰছু ইজ ট্ৰু হেপিনেছ এক্সেলেঞ্চ ট্ৰু বিউটি মাইণ্ডছ আৰ অফ কেলেষ্ট্ৰিয়েল ৱৰ্ড মেক উইড এন এ হেভেন অফ আৰ্থ। ফাটুৱে এটা কথাকেই কৈছে যে আমি সংসাৰ যাত্ৰাত কিমান দিননো জীয়াই থাকিম, আমাৰ জীৱনটো স্থায়ীটো নহয়, আমিতো অজৰমৰ নহয়। গতিকে আমি কোনোবা এজন সৰ্বনিয়ন্তাক ভয় কৰিহে ধৰ্ম আচৰণ কৰিব লাগে। আমাৰ জানো নশ্বৰ দেহাটোৱে সকলো, দেহৰ ভিতৰতো যি আমাৰ অবিনশ্বৰ আত্মাপুৰুষ আছে, আমাৰ যি মনৰ জ্যোতি, তাৰ জ্যোতি চাবলৈ আমি ইচ্ছা কৰিব লাগে। বিশ্ব স্ৰষ্টাৰ অৰ্থাৎ ভগৱানৰ শৃংখলাবদ্ধ নিয়মৰ তলতীয়া হৈহে এক মহান উদ্দেশ্য সাধনৰ নিমিত্তে আমি পৃথিৱীলৈ আহিছোঁ। গতিকে আমি যেতিয়া ইয়াৰ পৰা বাজ হৈ যাওঁ, ইয়াৰ পৰা বাহিৰলৈ যাওঁ, তেতিয়াও ভগৱানৰ এই নিয়মৰ বশৱৰ্তী হৈহে ওলাই যাম। অৰ্থাৎ আমাৰ জীৱনটো ভগৱানৰে দান, আমাৰ মৃত্যু ভগৱানৰে অধীন। গতিকে আমাৰ জন্ম মৃত্যু যদি ভগৱানৰ হাতত আছে, আমাৰ যদি মৃত্যু হয়, আমি যদি অজৰ অমৰ নহয়, আমাৰ যিখিনি জীৱনকাল, সেই জীৱনকালক আমি উপযুক্তভাৱে সৎকামত ফলৱতী হোৱাকৈ ব্যৱহাৰ কৰিব লাগে। কিন্তু আমি আমাৰ যে মৃত্যু হ'ব সেইভাবেই আমি নিৰাশ হ'ব নালাগে। বিশ্বনিয়ন্তাই আমাক আমাৰ কৰ্তব্য পথলৈ লৈ যাবই, আমি কেৱল তেওঁৰ ওপৰত নিৰ্ভৰ কৰিবলৈ পাহৰিব নালাগে, আমি ভগৱানক কেতিয়াও পাহৰিবলৈ নালাগে। আমি যিমানে পাৰোঁ ওপৰলৈ যোৱাৰ সদায় চেষ্টা কৰিব লাগে, যাতে দেশৰ ইতিহাসত আমাৰ নাম ৰৈ গৈ যায় আৰু
যেতিয়া আমাৰ নাম থাকিব আমি তৃপ্তিৰ হাঁহি মাৰিব পাৰিম। গতিকে আমি সদায় শুদ্ধ পথত থাকি নিজৰ দায়িত্ব কৰি যাব লাগে আৰু পৃথিৱীখন সুন্দৰ কৰি তুলিব লাগে। ছাত্ৰ ছাত্ৰীসকল, এই যে দীঘলীয়া পাঠ এতিয়া আমি আলোচনা কৰিলোঁ, মাজে মাজে আমি পাঠটো পঢ়ি গৈছোঁ, সেই পাঠটোৰ আলোচনা কৰিছোঁ, এই দীঘলীয়া পাঠটো তাহানিতে শিক্ষা ব্যৱস্থা কেনে আছিল, গ্ৰীচৰ হওক, ৰোমৰ হওক, ইংলেণ্ড, আমেৰিকা, জাপানৰ হওক বা ভাৰতবৰ্ষৰ শিক্ষা ব্যৱস্থা, এই প্ৰত্যেক ঠাইৰ শিক্ষা ব্যৱস্থাৰ আভাস দিয়াৰ পিছত আচলতে তাহানিতে হওক বা বৰ্তমান সময়তে হওক, শিক্ষানো মানুহে কিয় গ্ৰহণ কৰিব লাগে, ছাত্ৰ ছাত্ৰীয়ে কিয় শিক্ষা গ্ৰহণ কৰিব লাগে, শিক্ষাৰ জৰিয়তে কেনেধৰণৰ উন্নতি হ'ব পাৰে, এগৰাকী ব্যক্তি শিক্ষিত হ'লে, জ্ঞানী হ'লে কি লাভ হ'ব পাৰে, শিক্ষাই মানুহক সৰ্বোপৰি সৰ্বতোকৰ্ষ কেনেদৰে কৰিব পাৰে, এই ধৰণৰ নানা কথাৰ আভাস পাব পাৰে। এই পাঠটো যাতে ছাত্ৰ ছাত্ৰীসকলে এবাৰ ভালদৰে পঢ়ি চায় এইটো মোৰ অনুৰোধ, আৰু এই পাঠটো হৃদয়ংগম কৰিলে ছাত্ৰ ছাত্ৰীসকলে বহু কথাই বুজিব পাৰিব, নিজেই বুজিব পাৰিব। আৰু শিক্ষাৰ ইতিহাস আৰু ছাত্ৰ পাঠটিৰো উদ্দেশ্য যে ছাত্ৰ ছাত্ৰীসকলে শিক্ষাৰ জৰিয়তে কেৱল মুখস্থ বিদ্যাৰে পঢ়ি পাছ কৰা হ'ব নালাগে, ছাত্ৰ ছাত্ৰীসকলে শিক্ষা আহৰণৰ জৰিয়তে আচল অৰ্থত জ্ঞান আহৰণ কৰক। ময়ো ছাত্ৰ ছাত্ৰীসকলক টানি অনুৰোধ কৰিম, ছাত্ৰ ছাত্ৰীসকল আপোনালোকে শিক্ষিত হওক, জ্ঞানী হওক, ভাতৰ দৰে আওৰোৱাটোৱে মূল উদ্দেশ্য হ'ব নোৱাৰে। এই পাঠটো আলোচনাৰ পিছত যদি ছাত্ৰ ছাত্ৰীসকলৰ কিবা সুধিবলগীয়া থাকে নিসংকোচে কমেণ্ট বক্সত প্ৰশ্ন উত্থাপন কৰক, মই উত্তৰ দিবলৈ চেষ্টা কৰিম। ধন্যবাদ।